ক্রিমিনাল হয়েছে না, আমি তাই না? আমি আমার অতিকে শ্রদ্ধায় এই মহাবিদ্যালয়ের প্রতিস্থাপক অধ্যক্ষ মহোদয়ের প্রতিমূর্তি উন্মোচন করলো। আমার শ্রদ্ধার সাই আমার মধ্যে উপস্থিত হয়েছেহি। তেখেতক আমি সকলে অতি শ্রদ্ধা সহকারে আন্তরিকতার আদরণি জানাইছো। আমার এই প্রেক্ষাগৃহত তেখেতক আমি আসন গ্রহণ করবলে অনুরোধ জানাইছো।
প্রতিনিধিত্ব মানে রঞ্জন ভাইদেব অনুমতি সাপেক্ষে আমার প্রতিষ্ঠাপক অধ্যক্ষ মহোদয় আমার এই প্রেরণ করা পত্রখানি পাঠ করে দেব বিচারছি। প্রতি সভাপতি সম্পাদক শিক্ষক গোট সিনেমা মহাবিদ্যালয় কাব্য ক্ষেত্র যোরহাট আঠ বিষয়ে সিনেমা মহাবিদ্যালয় প্রাঙ্গণত প্রতিষ্ঠাপক অধ্যক্ষর প্রতিমূর্তি স্থাপনের সম্পর্ক আন্তরিক শুভেচ্ছা। মাননীয় মহোদয়, পত্রের জড়িয়ে নমস্কার গ্রহণ করব। জানিব পাইছো অহা পাঁচ সেপ্টেম্বর শিক্ষক দিবসের দিনাখন প্রতিষ্ঠাপক অধ্যক্ষর প্রতিমূর্তি উন্মোচন করা হব। রাজ্যে সিনেমা মহাবিদ্যালয়ের প্রতিষ্ঠাপক অধ্যক্ষরূপে আমার আখ্যা দিলেও আমি মহাবিদ্যালয় এবং সেরক বলিয়ে বিবেচনা করে আসছি। অভিজ্ঞ আমার মৃত্যু পর্যন্ত আমি নিজকে মহাবিদ্যালয়খনের সেরক রূপে সেবা আগবাই যান। প্রসঙ্গে উল্লেখ করো, 1990 সনতে মই একাদশ শিক্ষাগুরু শ্রীযুত প্রবোধ চন্দ্র মহন্তই আমার সিনেমা মহাবিদ্যালয় স্থাপন করা জড়িত করিলে। সেইদিন ধরে মহন্ত সাহেবের সঙ্গে মহাবিদ্যালয় স্থাপনার অতি নিষ্ঠারে নিজেকে জড়িত করিল। আমি দুজনে সপনাতে ভবন আছিল আমার জীবিকাকালে আমার প্রতিমূর্তি মহাবিদ্যালয় প্রাঙ্গণ স্থাপিত হল। আমি মহাবা কথাকে আজ বাস্তবত পরিণত হল। মহন্ত সেবার প্রতিমূর্তি আর তৈলচিত্র দেবতা সমাজ স্থাপিত হল, আমারও তৈলচিত্র স্থাপিত হল আর প্রতিমূর্তি অহা পাঁচ সেপ্টেম্বর তারিখে উন্মোচন হল বলে আমার এই প্রেরণ করা নিমন্ত্রণে প্রত্যয় করা জানিব পাইছো। আজির কেবা বছর আগতে আমি উপস্থিত থাকা শিক্ষকগণের মাজত আমার প্রতিমূর্তি স্থাপনার প্রসঙ্গ উত্থাপন হবে মূল ফলের পরে বন্ধু আপত্ত বসেছিল। এই প্রসঙ্গে শিক্ষকতার সভা মই মত ব্যক্ত করে কৈছো আমার নামত শিক্ষকতার কিনা করার একান্ত ইচ্ছা যদি আছে তেনেহলে আমার নামত আজিকালি অতি দরকারি ডিজিটাল ক্লাসরুম কিংবা শ্রেণীকোঠা কনফারেন্স হল ইত্যাদি স্থাপনার ব্যবস্থা করে মই প্রতি সম্মান জানাও হব মহাবিদ্যালয়ের অভাবে কারো গর্ব যে কি না হোক তেনে পরামর্শ গ্রহণ নকরি আমার প্রতিমূর্তি নির্মাণ করার হে শিক্ষক গুলো অধিক গুরুত্ব দিলে। মূর্তি নির্মাণ করি বর্তমান যে বাস্তব পরিস্থিতির সৃষ্টি করলে সেই কার্য অনাদর করে আমার সাধ্য নাই। আমার অনিশ্চয় পাশতো এনে মহান কর্ম করি আমার সম্মান জন্মার বাবে শিক্ষকতার সভাপতি সম্পাদককে মুখ্য করে শিক্ষকতার প্রতিজন সদস্য সদস্যরে আমার হিরা হওয়ার কৃতজ্ঞতা জানাইছো। প্রসঙ্গে উল্লেখ করো আমার মূর্তি ভাগতকে মহাবিদ্যালয়খন ভবিষ্যতে সুরক্ষিত হয়ে থাকবেনে সেইটো হয়ে সাম্প্রতিক কালের ডাঙর প্রশ্ন। আমি সকলে অবগত যে ভারতবর্ষত উচ্চ শিক্ষার প্রতি বিরাট প্রত্যাহ্বান আহি পৰিছে। এই প্রত্যাহ্বানের সম্মুখত মহাবিদ্যালয়বিলাক ভবিষ্যতে টিকি থাকিবনে যি নহওক আমার মূর্তি স্থাপনের ক্ষেত্রে শিক্ষকদের যে উৎসাহ উদ্দীপনা দেখিয়েছে সেই একেবারে উৎসাহ উদ্দীপনা সর্বোপরি নিজের ত্যাগ স্বীকার করে মহাবিদ্যালয়ে অহা দিনগুলোক সম্মুখীন হওয়া সকল ধরনের প্রত্যাহ্বান প্রতিহত করার শিক্ষক গুণ অঙ্গীকারবদ্ধ হব লাগবে। সর্বান্ত করে আশা করো আমি জয় ভকতে চকুরে দেখিবলৈ পাম অধ্যক্ষ সবল নেতৃত্বত শিক্ষক গোটের অক্লান্ত চেষ্টার ফলত মহাবিদ্যালয়খন উচ্চ শিখরের পৰা উচ্চতর শিখর উন্নতি করব। এজন লোকে নিজের প্রতিমূর্তি জীবন্ত কালকে অনুষ্ঠানস্থলত নিজে দেখি আবেগ বিফল হওয়াটো একেবারে স্বাভাবিক। সেই আবেগ অনুভূতি সম্ভালবলৈ আমার বাবে কঠিন হব। গতিকে সেই মূর্তি উন্মোচন করবলৈ যেগুলি মহান ব্যক্তির দায়িত্ব দেওয়া হয়েছে সেগুলি ডাক্তার মাখন বলবলে মোর একান্ত অন্তরঙ্গ বন্ধু মোর ভাতৃস্বরূপ প্রভু তেখেতের পিতৃ হেমকান্ত বরদলৈ মোর শিক্ষাগুরু তথা মোর পিতৃস্বরূপ তেখেতে জীবন্ত কালতেই মোক তেখেতের এজন পুত্ররূপে স্বীকৃতি দিয়ে গেছে। তেখেতের এগারী পুত্রই এই অসাধারণ প্রতিমূর্তি উন্মোচন করব। ইয়াতকৈ আমার
বাবা গৌরবৰ কথা কি হব পাৰে তাৰ গৌৰৱৰ প্ৰতি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিলো মহাবিদ্যালয়ত অনুষ্ঠিত হবলগীয়া শিক্ষক দিৱস সৰ্বতো প্ৰকাৰে সাফল্য অংগত হওক এই কামনা কৰি শিক্ষক দলৰ সকলো সদস্য সদস্যক পুনৰ ধন্যবাদ জনাই আমাৰ পত্ৰ সামৰণি মাৰিলো এটি আমাৰ মহাবিদ্যালয়ৰ প্ৰথম বিভাগত
আমি ভান্তান্তা দেবগড়ের নামে এখন শেয়ার প্রতিষ্ঠা করার ব্যবস্থা করেছি। আর এই তার বিভিন্ন কার্য আমি করেছি। এটা আমি মাথা আমার শিক্ষাগুরু আন্দা শিক্ষা স্যার প্রতিমূর্তি ভেঙে উন্মোচন করবলে অগ্রসর হবলে অনুরোধ জানাচ্ছি। এই বস্তু
মহানিকা ডক্টর আদানী জনাবলৈ মই দীপশিখা ডক্টৰ বাইদেউ
অনুরোধ জানাইছো। আমি আমার পণ্ডিত প্রজলক সরহার দীপজ্যোতি শইকীয়া দেৱ খন্তেক পাছতে আমার মঞ্চত আসন গ্রহণ করবেন আমি অনুরোধ জানাম আর তথা সময়ত তেখেতের বক্তব্য আগবাব। আমার অধ্যক্ষ মহোদয়ের নির্দেশক্রমে আমি জয়জ্যোতি দীপজ্যোতি শইকীয়া দেৱ তেখেতে এখন বক্তব্য আগবাবলে আমি অনুরোধ জানাইছি। আমার মঞ্চলে আসি তেখেতে খুব কম সময়ের ভিতর বক্তব্য আগবাবলে আমি বিনম্র অনুরোধ জানাইছো। সকলকে সাদর সম্ভাষণ জ্ঞাপন করছো। মূর অতি শ্রদ্ধার এই মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর অঞ্জন শইকীয়া ডাঙরিয়া, প্রতিস্থাপক অধ্যক্ষ আমার আটারে শ্রদ্ধার আনন্দ শইকীয়া স্যার, মহাবিদ্যালয়খনের পরম পূজনীয় শিক্ষাগুরুবৃন্দ, উপস্থিত খুড়ীবৃন্দ আর মূর দুজন প্রিয় ব্যক্তি যাক আজি ইয়াত বটা প্রদান করবলৈ আগবাঢ়িছে। সেই দুজন প্রিয় ব্যক্তির এজন মূর শিক্ষাগুরু প্রদীপ বড়ুয়া স্যার আমার মাজত আহি উপস্থিত হয়েছেহি, আন এজন ব্যক্তি শিক্ষার এক জোয়ার আনবলৈ সক্ষম হয় এজন ব্যক্তি অচ্যুতদীপ শইকীয়া হয়তো আমার মাজত আহি উপস্থিত হওয়াহি নাই, পাবহি তেখেত আহি। আমি আটাইলৈকে মই ব্যক্তিগতভাবে আটাইলৈকে আজির এই পবিত্র দিনটোত শ্রদ্ধা নিবেদন করছো। আজির দিনটোর তাৎপর্য কি সেয়া সকলে জানে, দেশের প্রতিজন নাগরিকই সম্ভবত জানে যে পাঁচ সেপ্টেম্বর তাৎপর্য কি। আপনার যে মহান কাম সেই কামর তুলনা কেতিয়াও নহয় আর কোনোদিন নহবও। শিক্ষাদান মহান দান, সেয়ে হয়তো পিতৃ মাতৃ পিছতে স্থান পাই আছে শিক্ষাগুরুয়ে সদায় আর ভবিষ্যতের দিনবিলাকতো পাই যাব। এনে এক খুব গুরুত্বপূর্ণ অনুষ্ঠানত
বন্তি প্ৰজ্বলনৰ দৰে এটা গুৰুত্বপূৰ্ণ দায়িত্ব অৰ্পণ কৰাৰ বাবে আচলতে মই সেই দায়িত্ব লৈছোঁ যদিও কিমান দূৰ তাৰ যোগ্য সেয়া নাজানো। তথাপিও আপোনালোকৰ অনুৰোধ ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিলোঁ। যদিও চিনেমাৰ কলেজৰ এটা পৰম্পৰা আছে, নিৰ্দিষ্ট সময়ত প্ৰতিটো কাৰ্যসূচী হয়। মোৰ আজি দুটা অতি এৰাব নোৱাৰা কামত আহি পথ কিছু পলম হ'ল, তাৰ বাবে ক্ষমা বিচাৰিছোঁ মহাবিদ্যালয় কৰ্তৃপক্ষৰ ওচৰত। তথাপিও আজিৰ পবিত্ৰ দিনটোত আমি বহু কথা শুনিম। মই এই কলেজখনলৈ আহোঁ মাত্ৰ কথা শুনিবৰ বাবে, গতিকে কেইবাজনো বক্তা আছে, ভাল ভাল কথা আমি শুনিম, সেই আশা কৰি ইয়ালৈ আহিছোঁ। আৰু পুনৰবাৰ মই সকলোলৈকে মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ সুস্বাস্থ্যৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। ধন্যবাদ। আমি চিনেমা মহাবিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা আজি এই শুভ কাৰ্য সম্পাদন কৰা তথা বন্তি প্ৰজ্বলক আমাৰ সকলোৰে শ্ৰদ্ধাৰ দিব্যজ্যোতি শইকীয়াদেৱক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতেই আমি এটি কাৰ্যসূচীৰে আজি মুকলি সভা আৰম্ভ কৰিব বিচাৰিছোঁ গুৰুবন্দনা আৰু লগতে সমবেত বৰগীত ভাগেৰে। আজি মুকলি সভা আৰম্ভ কৰিব বিচাৰিছোঁ মই জয় জ্যোতি। আমি নিমন্ত্ৰণ কৰি অনা আমাৰ মহাবিদ্যালয়ৰ বীণা বাইদেউ বীণা বৰা বাইদেউৰ কন্যা অনিন্দিতা বৰাৰ গুৰুবন্দনাৰে আমি সভাৰ কাম আৰম্ভ কৰিম। এই গুৰুবন্দনাৰ পাছতেই মহাবিদ্যালয়ৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা পৰিৱেশন কৰিবলগীয়া বৰগীত অনুষ্ঠিত হ'ব। মই সকলোকে সাজু হ'বলৈ অনুৰোধ জনাইছোঁ আৰু এইখনতে আমাৰ মহাবিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰীক আমি প্ৰেক্ষাগৃহৰ ভিতৰত আসন গ্ৰহণ কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছোঁ। মই আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক সকলোকে আজি এই প্ৰেক্ষাগৃহৰ ভিতৰত আসন গ্ৰহণ কৰি আমাৰ এই কাৰ্যসূচী ৰূপায়ণৰ সহযোগিতা আগবঢ়াবলৈ মই অনুৰোধ জনাইছোঁ। আৰু মই আমাৰ মৰমৰ অনিন্দিতা বৰাক আমি আসন গ্ৰহণ কৰি গুৰুবন্দনাৰে আমাৰ কাৰ্যসূচী আৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰে মৰম যাচিবলৈ মই অনুৰোধ জনাইছোঁ আমাৰ মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ সহকাৰী অধ্যাপিকা মাধৱী কুটুম বাইদেউ। মই বাইদেউক এখনি ফুলাম গামোচাৰে অনিন্দিতা বৰাক শ্ৰদ্ধা জনাবলৈ অনুৰোধ জনাইছোঁ। এই পবিত্ৰ ক্ষণত মই সকলো শিক্ষক শিক্ষয়িত্ৰীক মোৰ শ্ৰদ্ধা জ্ঞাপন কৰি গুৰুবন্দনা পৰিৱেশন কৰিবলৈ আগবাঢ়িছোঁ। Guru Sai
অনিন্দিতা বৰালৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এতিয়া আমি আমন্ত্ৰণ জনাইছোঁ মহাবিদ্যালয়ৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা পৰিৱেশন কৰিবলগীয়া বৰগীত বৰগীতটি পৰিৱেশন কৰিবলৈ মই আমাৰ মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক পৰেশ বৰা ছাৰক অনুৰোধ জনাইছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক আমন্ত্ৰণ জনাইছোঁ Ooh.
আমার সকলোৱে জানে যে ছাৰে কেতিয়াও আমাৰ এই সভাবিলাকত গামোচালৈ ভাল নাপায়, কিন্তু আজি বিশেষ দিন। এই বিশেষ দিনটোত আমি আমাৰ শিক্ষক গোটৰ তৰফৰ পৰা বিশেষভাৱে এখনি গামোচাৰে তেখেতক আমি শ্ৰদ্ধা জনাইছোঁ। ইয়াৰ পাছতে আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। আজি আমাৰ দ্বিতীয় কাৰ্যসূচী, যি কাৰ্যসূচী আমাৰ শিক্ষক গোটৰ এটা সপোন আছিল, সেই সপোন আজি বিধ্বংস হ'ল। আমাৰ চিনামা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ তথা আমাৰ সকলোৰে অতিকে শ্ৰদ্ধাৰ আনন্দ শইকীয়া ছাৰৰ প্ৰতিমূৰ্তি আজি থিয় হৈ উঠিল। এই শুভ কাৰ্য সম্পাদন কৰিবলৈ আমাৰ মাজত উপস্থিত আছিল আমাৰ সকলোৰে শ্ৰদ্ধাৰ চিনামা মহাবিদ্যালয়ৰ লগত ওতঃপ্ৰোতভাৱে জড়িত ডাক্তৰ মাখন বৰদলৈ ছাৰ। গোলাঘাটৰ পৰা আহি আমাৰ মাজত তেখেতে
এই কার্য সম্পাদন করে আমার কৃতার্থ করলে আমি স্যারক আমার মঞ্চলে আহি আসন গ্রহণ করবলে অনুরোধ জানাইছো। আমার শিক্ষক শিক্ষয়িত্রী সকলক তেখেতক আগবাই আনবলে অনুরোধ জানাইছো। আমার যদি সিং স্যার আছে মই বরদলৈ স্যারক আমার মঞ্চলে আগে আনবলে অনুরোধ জানাইছো। আমার সকলের শ্রদ্ধার আমার সকলের পরিচিত ডক্টর মাখন বরলি স্যার আমার মহাবিদ্যালয় পরিয়ালের এজন শুভাকাঙ্ক্ষী তথা সদস্য হিসাবে তেখেতে যথেষ্ট সহযোগিতা আগবাই আছে পূর্বরেপরা। আজি শুভক্ষণক আমি তেখেতক আদরণি জানাইছো। ইতিমধ্যে তেখেতক এখনি ফুলাম গামোচা আদরণি জানা হয়ে আছে, গতি মানে তেখেতক আসন গ্রহণ করবলে অনুরোধ জানাইছো। ইয়ার পাশতে মই মঞ্চলে আমন্ত্রণ জানাইছো আজি আমার সদার বরদলৈ স্যারক এখনি চেলেঙেরে আদরণি জানাবলে বিচারিছে, গতি মই আমার সম্পাদকক আদরণি জানাবলে অনুরোধ জানাইছো। আমার পরিয়ালের মরমর চিনস্বরূপে তেখেতক এখনি চেলেঙেরে আদরণি জানাইছে। ইয়ার পাশতেই মই মঞ্চলে আমন্ত্রণ জানাইছো আজি আমার এই সভার মুখ্য আকর্ষণ আমার মধ্যমণি আমার সকলের শ্রদ্ধার শ্রদ্ধার আনন্দ শইকীয়া স্যার। আমি তেখেতর গুণ গরিমা বখানি শেষ করব নোৱাৰো, গতি মই সংক্ষেপে কৈছো আমার সকলের শ্রদ্ধার সকলের আদরের মই স্যারক অতি আন্তরিকতার মঞ্চলে আদরি আনবলে শিক্ষক গোটর সভাপতি সম্পাদকক মই বিনম্র অনুরোধ জানাইছো। দক্ষিণ যোরহাট অঞ্চলের এই উচ্চ শিক্ষানুষ্ঠান প্রতিষ্ঠা করে যারে এই যোরহাটবাসীক কৃতার্থ করলে আমি তেখেতক একো দিব নোৱাৰো, মাত্র আমার শ্রদ্ধা আর সেই আন্তরিক শ্রদ্ধাবশত তেখেতর প্রতিমূর্তি আজি থিয় করবলে পাই আমি যথেষ্ট গৌরববোধ করছো। স্বয়ং স্যার আজি আমার মাজত উপস্থিত হয়েছে সোঁ শরীরে, আমি স্যারর দীর্ঘায়ু কামনা করছো। আজি শুভক্ষণত বর্তমান তেখেতক আমি এখনি ফুলাম গামোচাৰে আদরণি জানাবলৈ আমার শিক্ষাতত্ত্ব বিভাগের রুণু বরা শইকীয়া বাইদেউক আমি অনুরোধ জানাইছো। আমি আশা করিম স্যার এতিয়া যেনে সুস্থ হয়ে আছে আমাক চিনামরা মহাবিদ্যালয়ের উত্তরণত তেখেতে যেদরে সহযোগিতা আগবাই আছে তেখেতে ভবিষ্যতলৈকে আমার মাজত থাকিব, 100 বছর আয়ুষ তেখেতে পাওক, আমি তেখেতরপরা যথেষ্ট পাবলগীয়া আছে। গতি আমি স্যারক আজি এই শুভক্ষণত শিক্ষক দিবসের শুভেচ্ছা জ্ঞাপন করার লগতে আমি আজি এই মঞ্চলৈ পুনর্বার আদরণি জানাইছো। ইয়ার পাশতে আমি মঞ্চলৈ আদরণি জানাব বিচাৰিছো আমার মহাবিদ্যালয়ের পরিচালনা সমিতির সভানেত্রী মহোদয়া আমার শুভাকাঙ্ক্ষী ডক্টর বীণাপাণী দেবী কটকী বাইদেউ, আজি তেখেত আমার মাজ আমন্ত্রণ ক্রমে আমন্ত্রণ রক্ষা করে তেখেতে আমার মাজত উপস্থিত হয়েছে, গতি মই রঞ্জু ভোয়ালী স্যারক তেখেতক আগবাই আনবলে অনুরোধ জানাইছো। আমার সকলের শ্রদ্ধার
আমাৰ মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভানেত্ৰী মহোদয়া তথা মোৰ শিক্ষাগুৰু ডক্টৰ বীণাপাণি দেৱী কটকী বাইদেউ মই সভাপতিৰ কাষতে আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু তেখেতক আমাৰ মৰমৰ চিনস্বৰূপে এখনি ফুলাম গামোচাৰে আদৰণি জনাব ইতিহাস বিভাগৰ আমাৰ মাধৱী কুটুম বাইদেউক আমি অনুৰোধ জনাইছোঁ। ইয়াৰ পাছতে আমি মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ আজি মুখ্য আকৰ্ষণ তথা আমাৰ মহাবিদ্যালয়ৰ এটি পৰম্পৰা প্ৰতি বছৰে সমাজৰ বিশেষ বিশেষ দিশত পাৰদৰ্শিতা ৰক্ষা কৰি অহা সমাজৰ বিশেষ বিশেষ ক্ষেত্ৰত অৱদান আগবঢ়োৱা বিশেষ ব্যক্তিক আমাৰ মহাবিদ্যালয়ে মাজে সময়ে চিনাকি কৰি দি আহিছে, উৎসাহ প্ৰদান কৰি আহিছে। তেনে এজন ব্যক্তি আমাৰ মাজত উপস্থিত আছে, আমি নিমন্ত্ৰণ কৰি আনিছোঁ 2022 বৰ্ষৰ শিক্ষক সমাজকৰ্মী অতুল শৰ্মা স্মাৰক বঁটাৰ বাবে মনোনীত মৰিয়নী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক তথা অসমৰ এগৰাকী বিশিষ্ট সাহিত্যিক ডক্টৰ প্ৰদীপ কুমাৰ বৰুৱা দেৱ আমাৰ মাজত উপস্থিত হৈছে। আমি তেখেতক আমন্ত্ৰণ কৰি আনিছোঁ, আমি অতি শ্ৰদ্ধা সহকাৰে আমাৰ মঞ্চলৈ তেখেতক আদৰণি জনাব বিচাৰিছোঁ। আমাৰ ৰঞ্জু ভৰাদেৱে তেখেতক আগবঢ়াই আনিছে। এয়া আমাৰ সকলোৰে মৰমৰ ডক্টৰ প্ৰদীপ কুমাৰ বৰুৱাদেৱ, মই সভাপতিৰ কাষতে আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু আমাৰ মৰমৰ চিনস্বৰূপে আমাৰ মহাবিদ্যালয়ৰ অধ্যাপিকা অসীমা বৰাহম বাইদেউক এখনি ফুলাম গামোচাৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। আমি অতিকে আনন্দিত হৈছোঁ আমাৰ ডক্টৰ প্ৰদীপ কুমাৰ বৰুৱা ছাৰৰ সহধৰ্মিনী আমাৰ মাজত উপস্থিত আছে। আমি তেখেতকো থলীতে আমাৰ শিক্ষক কৰ্মচাৰীসকলৰ জৰিয়তে এখনি ফুলাম গামোচাৰে আদৰণি জনাবলৈ মই অনুৰোধ কৰিছোঁ। মই আমাৰ অধ্যাপিকা অধ্যাপকসকলৰ কোনোবা এজনক আমাৰ বাইদেউক মৰমৰ চিনস্বৰূপে এখনি গামোচাৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। আমি জানো যে প্ৰতিজন পুৰুষৰ সফলতাৰ আগত এগৰাকী নাৰী থাকে, গতিকে আমি অতিকে আনন্দিত হৈছোঁ তেখেত আমাৰ মাজত আজি উপস্থিত আছে। আমাৰ মৰমৰ চিনস্বৰূপে তেখেতক এখনি গামোচাৰে আদৰণি জনাইছোঁ। ইয়াৰ পাছতে আমাৰ দ্বিতীয়টি পদাৰ বাবে আমন্ত্ৰণ কৰি অনা এজন ব্যক্তি অতিকে শ্ৰদ্ধাৰ গুৰুমহীয়ান আনন্দ কেওট স্মাৰক বঁটাৰ বাবে মনোনীত তিতাবৰস্থ প্ৰাগজ্যোতিকা জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ সঞ্চালক শ্ৰীযুত অচ্যুতদ্বীপ শইকীয়া আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ। আমি তেখেতক সকলোৱে ভালকৈ চিনি পাওঁ। আজি আমি তেখেতক আমন্ত্ৰণ কৰি আনি আমাৰ শ্ৰদ্ধা যাচিবলৈ পাই অতিকে আনন্দিত হৈছোঁ। মই তেখেতক আদৰি আনিবলৈ আমাৰ ৰঞ্জু ভৰাদেৱক অনুৰোধ কৰিছোঁ আৰু তেখেতক আমাৰ মৰমৰ চিনস্বৰূপে এখনি ফুলাম গামোচাৰে আদৰণি জনাব আমাৰ অধ্যাপিকা দীপশিখা দত্ত বাইদেউ। মই দীপশিখা দত্ত বাইদেউক আমন্ত্ৰণ জনাইছোঁ। এয়া আমাৰ সকলোৰে পৰিচিত শ্ৰীযুত অচ্যুতদ্বীপ শইকীয়া, তেখেতে আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আমাক সহযোগিতা
আগবহার বাবে তেখেতক ধন্যবাদ জ্ঞাপন করছো। এয়া আমার মরমর সিনস্বরূপে তেখেতক এখন এই ফুলাঙ্গা মঞ্চে আদরণি জানাবলে পাই আমি কৃতার্থ হয়েছো। ইয়ার পাশতেই আমি আমন্ত্রণ জানাব বিচারিছো শিক্ষক সমাজকর্মী অতুল শর্মার স্মারক বটার দাতা সিনামা মহা জাতীয় বিদ্যালয়ের অধ্যক্ষ শ্রীযুত অমরজ্যোতি শর্মাদেব আমার মজার আছে। মানে তেখেতক আদরি আনবলে আমার অঞ্জু ভালিদেব অনুরোধ জানাইছো। এই আমার সকলের চিনাকি অমরজ্যোতি শর্মা ডাঙরিয়া। মানে আমার শিক্ষক শিক্ষয়িত্রী সকলক তেখেতক এখন এই ফুলাম গ্রামচয়ের আদরণি জানাব অনুরোধ করছো। আমার সবিতা বাইদেউক অনুরোধ জানাইছো। আমার মাজত আরো একজন দাতা পরিয়ালের সদস্য আমার এজন শ্রদ্ধার ব্যক্তি উপস্থিত আছে শ্রীযুত দিব্যজ্যোতি শর্মা ডাঙরিয়া। আমি তেখেতক থলিতে এখন এই ফুলাম গামোচার আদরণি জানাবলৈ আমার শিক্ষকসকলক অনুরোধ জানাইছো। আমার অঞ্জু ভলেদেবক আমি অনুরোধ জানাইছো। আমি অতিকৈ সৌভাগ্যবান এজন সুযোগ্য পিতৃ দুজন সুযোগ্য পুত্র আমার মাজত আজি আমার আমন্ত্রণ ক্রমে উপস্থিত হয়েছে। আমি জানিব পাৰিছো তেখেতৰ বোৱাৰী আমার মাজত উপস্থিত হয়েছে। মই অকণমান উঠি দি পেলাই সকলে চিনাকি দিবলৈ অনুরোধ জানাইছো। এয়া আমার এজন সুযোগ্য পুত্র দুজন সুযোগ্য যুযোগ্য পিতৃ সুযোগ্য সন্তানের দুজন বোৱাৰী আমার মাজত উপস্থিত হয়েছে। আমি আদরণি জানাইছো, শ্রদ্ধা জানাইছো। আর ইয়ার পাশতেই আমার সভার কাম আরম্ভ করবল সভাপতি মহোদয় আমি কার্যসূচী অর্পণ করছো। ধন্যবাদ। আজি পবিত্র শিক্ষক দিবস, এই শিক্ষক দিবসত এই মহান মঞ্চত উপস্থিত হওয়া সমবেত হওয়া প্রত্যেকগী অঞ্চলটির প্রত্যেকগী জেলাখনের প্রত্যেকগী ব্যক্তি মহিয়ন ব্যক্তি জ্যোতিষ্মান ব্যক্তি সকলকে ছাত্র ছাত্রী মহাবিদ্যালয়ের শিক্ষক কর্মচারীর প্রতি মোর এই শিক্ষক দিবসের দিনাখন সকলকে মই শ্রদ্ধা জানাইছো, কৃতজ্ঞতা জানাইছো, শুভাশিষ জানাইছো আর শুভকামনা জানাইছো। আর আশা রাখিছো সভাখন অনুষ্ঠিত করবলগা আছিল 11টা বাজাত, কিন্তু নহল, আমি সভাখন 1:30 বজাৰ ভিতৰত শেষ কৰিম। তাৰে কামনা কৰি মই সভাপতি আসন গ্রহণ করছো আর সকলের সহযোগ আশা রাখিছো। আজি মই গৌরবান্বিত, কেন মই শিক্ষা জীবনের এগারী কীর্তিমান শিক্ষক ডক্টর প্রদীপ বৰুৱা স্যার, স্যার মোর অতি শ্রদ্ধা, স্যারের উপস্থিতি মই এই আসন বহুবলে মোৰ ধৃষ্টতা নাই যদিও মই কিন্তু গৌরব অনুভব করছো। ঠিক একদরে শিক্ষা জগতের অন্যতম প্রদীপ্ত ভাস্কর নন্দনাথ মহাবিদ্যালয়ের ইতিহাসের অধ্যাপক অশ্বুদ্দীপ শইকীয়া স্যার, তেখেত আজি আমার বটার বাবে মনোনীত ব্যক্তি। ওসরত মানে বহিবলে পাই ভয় লাগিছে যদিও মোৰ গৌরব অনুভব করছো। ঠিক একদরে মাখন ডাক্তার মাখন মুরলী স্যার,
যিখন এই মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাৰ অন্যতম এগৰাকী উদ্যোক্তা আমাৰ হেমকান্ত বৰদলৈ ছাৰৰ সুযোগ্য পুত্ৰ তেখেতো আছে, তাৰ বাবে মই গৌৰৱ অনুভৱ কৰিছোঁ। একেদৰে অসমৰ এগৰাকী বিশিষ্ট এংকৰ মোৰ শ্ৰদ্ধাৰ দ্বাৰাস্বৰূপ শিক্ষক অতুল শৰ্মাদেৱৰ সুযোগ্য পুত্ৰ অমৰ শৰ্মা ছাৰ অমৰ দা আছে, সেইকাৰণে গৌৰৱ অনুভৱ কৰিছোঁ। ঠিক একেদৰে মই এইখন মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ ছাৰ আছে আৰু আপোনালোকৰ দৰে বিদ্যত সমাজ আছে, সেইকাৰণে আজি এই অসমখন মই গ্ৰহণ কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ। সেয়েহে সকলোকে মোৰ শ্ৰদ্ধা সুভাষিত কৃতজ্ঞতা সহযোগ জনাই মই সভাৰ কাৰ্যসূচী আগবঢ়াই নিবলৈ অগ্ৰসৰ হৈছোঁ। এতিয়া আছে সভাৰ উদ্দেশ্য ব্যাখ্যা, ইয়াৰ পিছতে হ'ব প্ৰতিমূৰ্তি উন্মোচকৰ বক্তব্য। ছাৰৰ বক্তব্যটো তাৰপিছত আছে প্ৰতিষ্ঠাপক অধ্যক্ষক সম্বৰ্ধনা, প্ৰতিমূৰ্তি নিৰ্মাণতা বিনোদ দাওক সম্বৰ্ধনা, প্ৰতিষ্ঠাপক অধ্যক্ষৰ বক্তব্য, বঁটা প্ৰদান, দুয়োটা বঁটা প্ৰদান আছে, তেওঁ বিশিষ্ট অতিথি বীণাপাণী দেৱীৰ বক্তব্য, বঁটা প্ৰাপক প্ৰদীপ বৰুৱা ছাৰৰ বক্তব্য, বঁটা প্ৰাপক অশ্বুদ্বীপ শইকীয়া ছাৰৰ বক্তব্য, শিক্ষক অতুল শৰ্মাদেৱৰ পুত্ৰ শ্ৰীযুত অমৰজ্যোতি শৰ্মাৰ বক্তব্য, সমূহীয়াকৈ বাৰ্তালোচনী যুৱ বাৰ্তাৰ উন্মোচন, সভাপতিৰ মন্তব্য, শলাগ জ্ঞাপন, অধ্যাপক তৰুণ শইকীয়া, সভাভংগ আৰু প্ৰীতিভোজ, এয়াই কাৰ্যসূচী। আমি ঠিক ডেৰ বজাৰ লগে লগে প্ৰীতিভোজ খাবৰ বাবে আমি অগ্ৰসৰ হওঁ। এই ডেৰ বজাৰ ভিতৰত আমি এই কাৰ্যসূচী সফলতাৰে সম্পন্ন কৰিম বুলি আশা ৰাখি সকলোকে মই শ্ৰদ্ধা জনাই এতিয়া সভাৰ উদ্দেশ্য ব্যাখ্যা আগবঢ়াব শিক্ষক গোটৰ তৰফৰ পৰা সভাপতি ডক্টৰ দীপেন নাথে। সন্মানীয়, আজিৰ সম্বৰ্ধনা তথা বঁটা বিতৰণী সভাৰ সভাপতি মহোদয়, আমাৰ মহাবিদ্যালয়ৰ সকলোৰে চিৰপূজ্য শ্ৰীযুত আনন্দ শইকীয়া ছাৰ, মহাবিদ্যালয় পৰিচালনা সমিতিৰ সন্মানীয় সভাপতি তথা আজিৰ সভাৰ বিশিষ্ট অতিথি ডক্টৰ বীণাপাণী বাইদেউ, আজি আনন্দ কেওঁত গুৰুমহীয়ান আনন্দ কেওঁত বঁটাপ্ৰাপক শ্ৰদ্ধাৰ অশ্বুদ্বীপ শইকীয়া ডাঙৰীয়া, কৃতি শিক্ষক অতুল চন্দ্ৰ শৰ্মা সোঁৱৰণী ৰাজ্যিক বঁটাৰ বাবে মনোনীত আমাৰ অতি শ্ৰদ্ধাৰ ডক্টৰ প্ৰদীপ বৰুৱা ছাৰ, আমাৰ আমন্ত্ৰণক্ৰমে আহি পুৱা বেলাতেই শিক্ষক গোটৰ যি আশা, বহুদিনীয়া আশা, সেই আশাক বাস্তৱায়িত কৰিবলৈ যত্ন কৰি যি প্ৰতিমূৰ্তি প্ৰতিষ্ঠা কৰা হৈছিলে, নিৰ্মাণ কৰা হৈছিল, তাক শুভ উন্মোচন কৰোতা ডাক্তৰ মাখন বৰদলৈদেৱ, অতুল শৰ্মা সোঁৱৰণী বঁটাৰ দাতা তেখেতৰ সুযোগ্য পুত্ৰ অমৰ শৰ্মা ডাঙৰীয়া তথা তেখেতৰ পৰিয়ালবৰ্গ মোৰ সন্মুখৰ আসনত উপৱিষ্ট সন্মানীয় ব্যক্তিসকল, লগতে প্ৰতিমূৰ্তি নিৰ্মাণ কৰোতা বিনোদ দাও ডাঙৰীয়া, নাম নল'লে অলপ যেন আধৰুৱা হ'ব উপলব্ধি কৰিছোঁ, তথা মঞ্চৰ আসনত উপৱিষ্ট সন্মানীয় ব্যক্তিসকল, মোৰ সহকৰ্মীসকল, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মহাবিদ্যালয়ৰ বিভিন্ন স্থানত থকা ছাত্ৰ ছাত্ৰীসকল, শুভাকাংক্ষী ৰাইজ, সভাৰ উদ্দেশ্য ব্যাখ্যা হিচাপে ইতিমধ্যে একেটা দিশেই পুনৰ পুনৰ ঘোষিত হৈয়ে আছে, কাৰ্যসূচীত ঘোষণা হৈছে, আমাৰ নেপথ্যত থকা যিখন ফলক আছে তাত লিপিবদ্ধ হৈছে যে আজিৰ দিনটোত বিশেষভাৱে মহাবিদ্যালয়ৰ শিক্ষক গোটে প্ৰতিষ্ঠাপক অধ্যক্ষ শ্ৰীযুত আনন্দ শইকীয়াদেৱৰ এটি প্ৰতিমূৰ্তি নিৰ্মাণ কৰি আজি শুভ উন্মোচনৰ ব্যৱস্থা কৰা আৰু
আজি পবিত্ৰ শিক্ষক দিৱসৰ দিনটোতে আমি যাতে তেখেতৰ দৰ্শন কৰাব পাৰোঁ, তেখেতক যাতে দৰ্শন কৰাব পাৰোঁ, সেই হেঁপাহ আমাৰ বহুদিনীয়া আছিল। মনত পৰিছে দেৱজিৎ কোঁৱৰ থকাৰ দিনৰ পৰা, দেৱজিৎ কোঁৱৰ আমাৰ মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ অধ্যাপক তথা শিক্ষক গোটৰ সম্পাদক আছিল। তেখেতৰ সময়ত এই প্ৰস্তাৱ আছিল, কিন্তু পৰিয়ালবৰ্গৰ অনুমতি অবিহনে আমি আগবাঢ়িব পৰা নাছিলোঁ। আৰু এতিয়াও সেই ভাগৰ বাবে পৰিয়ালবৰ্গৰ সম্পূৰ্ণ অনুমতি আছে বুলি ক'লে শুদ্ধ নহ'ব কথাটো, যিহেতু আমাৰ হেঁপাহৰ দাবী, আমাৰ আন্তৰিকতাৰ দাবীক প্ৰত্যাখ্যান কৰিব নোৱাৰি তেখেতসকলৰ ফালৰ পৰা নিৰ্মাণ কৰিবলৈ কোৱা হোৱা নাই। যি ভাবিছা কৰাগৈ বুলি তেনেকৈ দিয়া এটা মন্তব্যৰ ভিত্তিতে আমি এই মহৎ কাৰ্যভাগৰ বাবে আগবাঢ়িলোঁ আৰু আজিৰ সেই দিনটোত উপনীত হ'লোঁ। উপনীত হৈ আজি ৰাইজৰ সন্মুখত আমি উপস্থাপন কৰাবলৈ সক্ষম হৈছোঁ বুলি ভাবিছোঁ। অনেক বিজুতি থাকে, তাৰ মাজেদিয়েই আমি আগবাঢ়ি আজিৰ পৰ্যায়ত উপনীত হৈছোঁহি। আৰু আমি শিক্ষক গোটৰ তৰফৰ পৰা তথা মহাবিদ্যালয়ৰ পৰিয়ালে সন্মানীয় ছাৰলৈ এই বিশেষ প্ৰতিমূৰ্তিভাগ তেখেতৰ হাতত তুলি দিয়া বুলিয়ে আমি উপলব্ধি কৰিছোঁ আজিৰ দিনটোত। আৰু লগতে যি দুজন মহান ব্যক্তিৰ নামত আজি বঁটাৰ ব্যৱস্থা কৰা হৈছে, এজন শিৱসাগৰ কোঁৱৰপুৰৰ গুৰুমহীয়ান আনন্দ কেওঁত, শিৱসাগৰ কোঁৱৰপুৰ হায়াৰ ছেকেণ্ডেৰী স্কুল আছিল, যিখন আজিৰ পৰা 100 বছৰ আগতে প্ৰতিষ্ঠা হোৱা, 1911 চনতে প্ৰতিষ্ঠা হৈছিল, কিন্তু চৰকাৰীভাৱে আনুষ্ঠানিক স্বীকৃতি 1927 চনৰ পৰা চলি আহিছিল, নিয়মীয়াভাৱে হৈছিল বিদ্যালয়খন। সেই বিদ্যালয়তে অধ্যক্ষৰ পদৰ পৰা অব্যাহতি লোৱা গুৰুমহীয়ান আনন্দ কেওঁত সোঁৱৰণী বঁটা আমি দিন হিচাপে প্ৰায় 5 বছৰেই হ'ল, কিন্তু কোভিডকালীন বাবে আমি 2 বছৰ প্ৰদান কৰিব নোৱাৰি এতিয়া 3 নম্বৰ বছৰত আমি সেই বঁটা প্ৰদান কৰিবলৈ মনোনীত কৰা হৈছে। অসমৰ শিক্ষা জগতত বিশেষ ভূমিকা লোৱা প্ৰাগজ্যোতিকাৰ জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ অশ্বদ্বীপ শইকীয়া ডাঙৰীয়াক আৰু তেখেতে আমাৰ আমন্ত্ৰণ গ্ৰহণ কৰি আমাৰ মাজলৈ আহিছে। আজি সেই বঁটা তেখেতক প্ৰদান কৰা হ'ব। আৰু লগতে আমাৰ মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাৰ সময়ৰ পৰা ওতঃপ্ৰোতভাৱে জড়িত, ৰাস ভাওনা ইত্যাদিত অকুণ্ঠচিত্তে জড়িত হৈ থকা, শাৰীৰিক অসুস্থতাকো আওকাণ কৰি আমাৰ মাজত আমাক দিহা পৰামৰ্শ দি বিভিন্ন কাম কাজৰ বাবে পথ প্ৰদৰ্শন কৰোঁতা, চিনামৰা অঞ্চলৰ শিক্ষাৰ জগতত বিশেষ ভূমিকা গ্ৰহণকাৰী আমাৰ শ্ৰদ্ধাৰ অতুল শৰ্মাদেৱ, বৰ্তমান তেখেত যদিও নাই, কায়িকভাৱে আত্মিকভাৱে আমাৰ মাজত থকা যেন উপলব্ধি হয়। আৰু তেখেতৰ সোঁৱৰণত মহাবিদ্যালয়ৰ লগত যোগাযোগ কৰি তেখেতৰ পৰিয়ালবৰ্গই তেখেতৰ সোঁৱৰণত এটি বঁটাৰ ব্যৱস্থা কৰিছে। মহাবিদ্যালয়ত 2017 চনৰ 17 জানুৱাৰীত প্ৰকাশ হৈছিল যুৱবাৰ্তা নামৰ এখন কাকত, আৰু সেই কাকতখনৰ জৰিয়তে আমি কাকতৰ পৰিয়ালবৰ্গ, মহাবিদ্যালয় কৰ্তৃপক্ষ তথা কাকতখনৰ পৰিয়ালে আমি এটা মাত্ৰ বঁটা প্ৰৱৰ্তন কৰি আহিছিলোঁ, ৰাজ্যিক কীৰ্তি শিক্ষক বঁটা। আৰু এই বছৰৰ পৰা 2টা বঁটা সংযোগ হৈছে, অতুল শৰ্মা ছাৰৰ এই বঁটা আমি প্ৰদান কৰিম। এই বঁটাৰ বাবে মনোনীত কৰা হৈছে সু সাহিত্যিক কীৰ্তি শিক্ষক আমাৰ শ্ৰদ্ধাৰ প্ৰদীপ বৰুৱা ছাৰ। আমাৰ মহাবিদ্যালয়ত তেখেতো ভাওনা ৰাস ইত্যাদিৰ লগত প্ৰত্যক্ষভাৱে জড়িত। আমি ভাওনাৰ দৃশ্যাংশ প্ৰতিযোগিতা পাতোঁতে শাৰীৰিক অসুস্থতাকো নেওচি সন্ধিয়াৰ পৰা ৰাতিপুৱালৈকে তেখেত আমাৰ মাজত বহি থাকি ভাওনাৰ বিচাৰ কাৰ্য সম্পূৰ্ণ কৰি দিছিল। মই ছাৰক এই ক্ষণত প্ৰণিপাত জনাইছোঁ। আৰু লগতে ছাৰৰ অসুস্থ অৱস্থাটো আমাৰ মাজত আহি উপস্থিত হৈ যি আমাৰ সাদৰ গ্ৰহণ কৰিবলৈ আহিছে তাৰ বাবে মই তেখেতলৈ প্ৰণিপাত জনাইছোঁ। আনুষ্ঠানিকভাৱে এই 2টি কাৰ্য, প্ৰতিমূৰ্তি উন্মোচন আৰু বঁটা প্ৰদান, এই দুটিয়েই আজিৰ সভাৰ মূল লক্ষ্য। আৰু এই সভাৰ লগত সংগতি ৰাখি মই প্ৰতিষ্ঠাপক অধ্যক্ষ মহোদয়ক লৈ যুগুত কৰা এটি অনুভৱ আপোনাৰ সভাৰ আগত
আনুষ্ঠানিকভাৱে পাঠ কৰি দিবলৈ আগবাঢ়িছোঁ। লিখাৰ ধৰণটো ঠিক কবিতা, কিন্তু কবিতা নহয়, মোৰ মনৰ কিছুমান অনুভৱ। আৰু এই অনুভৱ প্ৰকাশ কৰিবলৈ যাওঁতে মই এটা চনক ভিত্তিবৰ্ষ হিচাপে লৈছোঁ, 1991 চনটোক ভিত্তিবৰ্ষ হিচাপে লৈছোঁ, যিহেতু আজিৰ পৰা অনুভৱ হ'ল, আজিৰ পৰা 100 বছৰ, 200 বছৰ, 1000 বছৰ পিছত যদি মানুহে কোঁৱৰে চিনাবৰা মহাবিদ্যালয় কোনে প্ৰতিষ্ঠা কৰিছিল, তেতিয়াহ'লে এই প্ৰথম কেতিয়া প্ৰতিষ্ঠা হৈছিল ইত্যাদি কথাবোৰ যদি আহে, সেই এটা বৰ্ষই পোন প্ৰথমে মনলৈ আহিব 1991 চন। আৰু সেইবাবে সেই 91 চনটোকে মই ভিত্তিবৰ্ষ হিচাপে লৈ মোৰ অনুভৱখিনি ব্যক্ত কৰি আজিৰ উদ্দেশ্য ব্যাখ্যা ইমানতে সমাপ্ত হ'ব বুলি মই ঘোষণা কৰিম। নাম দিয়া হৈছে বুৰঞ্জীৰ ৰিং। 1991 চনক ভিত্তিবৰ্ষ হিচাপে লৈ কিছু অনুভৱ। 2022 বৰ্ষৰ শিক্ষক দিৱস উপলক্ষে চিনাবৰা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ শ্ৰীযুত আনন্দ শইকীয়া ছাৰৰ কৰকমলত 1991 চনত ইয়াত এজন মানুহ আছিল। 1000 বছৰৰ পাছতো মানুহে ক'ব মানুহ নহয়, এজন মহাপুৰুষ আছিল। বোকা এডৰা খচি খচি তেওঁ পদুমৰ খেতি কৰিছিল, মৰিশালিবোৰ ভাঙি ভাঙি জীৱন ৰুইছিল, কাঁইটবোৰ কাটি কাটি গোলাপৰ বাগিচা পাতিছিল, বহু পুৰুষ ধৰি শুকাই থকা গছপুলিবোৰত পানী দিছিল, বাট পথ সাজি হৃদয়ৰ মেলা পাতিছিল, সূৰ্যটো ইয়াতে বন্দী কৰি থৈছিল। 1991 চনত ইয়াত এজন মহাপুৰুষ আছিল। ৰঙালাও ভাজিত হৃদয়ৰ মেলা, মচুৰ দালিত বৌদ্ধিকতাৰ খেলা, চক পেঞ্চিলত জীৱনৰ যোগ বিয়োগ সময়ক ধৰি ৰখাৰ শিকলি তেওঁ সাজিছিল, গছ বন ফুল চৰাই তেওঁকে প্ৰণাম জনাইছিল। 1991 চনত ইয়াত এজন মহাপুৰুষ আছিল। তেওঁ য'তেই হাত দিছিল সফল হৈছিল, যি কামেই কৰিছিল আধৰুৱা হোৱা নাছিল, যি সপোন দেখিছিল চকু মেলিয়েই দেখিছিল। তেওঁ আজানুলম্বিত নাছিল, কিন্তু হাত দুখন তাতকৈ অলপ দীঘল আছিল। 1991 চনত ইয়াত এজন মহাপুৰুষ আছিল। আন্ধাৰত ডুব গৈ থকা মানুহৰ চিঞৰ তেওঁ শুনিছিল, সেইবাবে তেওঁ এটা পোহৰৰ ঘৰ সাজিছিল, কৃষক বনোৱা হালোৱা সজোৱাৰ শোষণ তেওঁ দেখিছিল, সেইবাবে সিহঁতৰ কণ্ঠ তেওঁ নিজৰ কণ্ঠ কৰি লৈছিল, কাল বেলুকাত পুতি থোৱা অতীতৰ হাঁহিবোৰ তেওঁ দেখিছিল, সেইবাবে তেওঁ ইতিহাস লিখিছিল, বস্তুবাদী বিচ্ছিন্ন মানসিকতাৰ কথা তেওঁ জানিছিল, সেইবাবে সমন্বয়ৰ বৰঘৰ সাজিছিল, সৰ্বধৰ্ম প্ৰাৰ্থনা সভাৰ ভেটি গঢ়িছিল, দুষ্কৃতি ৰাখি সংস্কৃতিৰ পাতনি মেলিছিল। 1991 চনত ইয়াত এজন মহাপুৰুষ আছিল। তেওঁৰ হাত দুখনেই অথচ 1000 গছ বন্তি একেলগে জ্বলাব পাৰিছিল। তেওঁ মানুহ এজনেই, কিন্তু শত পৰিয়ালৰ ডাৱৰ একেলগে ঠেলিব পাৰিছিল। তেওঁ মানুহ আছিল, কিন্তু চিনামৰা বাগিচাৰ আটাইতকৈ ওখ গছজোপাতকৈও তেওঁ ওখ আছিল। আপুনি ঠিকেই ভাবিছে, তেওঁ মহাপুৰুষ আছিল। আন্ধাৰৰ শতিকা এটা ঠেলি ঠেলি পোহৰৰ শতিকাবোৰ তেওঁৱেই আমন্ত্ৰণ জনাইছিল। 1991 চনত ইয়াত এজন মহাপুৰুষ আছিল। বন্তি জ্বলি থকা ঘৰবোৰ সাক্ষী, অক্সিজেন দিয়া গছবোৰ সাক্ষী, সঁচা কথা কোৱা মানুহবোৰ সাক্ষী, পুথিভঁৰালৰ কিতাপবোৰ সাক্ষী, আকাশৰ জোন বেলি তৰা সকলো সাক্ষী। 1991 চনত ইয়াত এজন মহাপুৰুষ আছিল। তেওঁ মানুহ গঢ়াৰ ইতিহাস ৰচিছিল। ডক্টৰ দীপেন নাথ, সভাপতি, শিক্ষক চিনাবৰা মহাবিদ্যালয়, ধন্যবাদ। সভাৰ উদ্দেশ্য ব্যাখ্যাৰ লগত সংগতি ৰাখি এইখিনিকে পাঠ কৰিলোঁ আৰু এই অনুভৱখিনি মই ছাৰৰ হাতত অৰ্পণ কৰিছোঁ। ইতিমধ্যে সভাৰ উদ্দেশ্য ব্যাখ্যা ডক্টৰ দীপেন নাথে আপোনাৰ সভাৰ ওচৰত বক্তব্য প্ৰদান কৰিলে। ইয়াৰ পিছত আছে প্ৰতিমূৰ্তি উন্মোচকৰ বক্তব্য। ডাক্টৰ মাখন বৰদলৈ ছাৰক এই ক্ষেত্ৰত অগ্ৰসৰ হ'বলৈ মই অনুৰোধ জনাইছোঁ।
চিনামৰা মহাবিদ্যালয়ৰ শিক্ষক গোটে আজি যি আহ্বান কৰিলে এটা অপূৰ্ব অতুলনীয় সমাহাৰ। এই উপলক্ষে তেখেতসকলে আজি যিটো মহান দিনত এই বিদ্যালয় প্ৰতিষ্ঠা কৰা এজন সুযোগ্য ব্যক্তিৰ পূৰ্ণ পূৰ্ণাংগ প্ৰতিমূৰ্তি উন্মোচন কৰা হ'ল আপোনালোকৰ সহযোগত। আৰু ইয়াত যিসকলে বিশেষকৈ চিনামৰা কলেজৰ শিক্ষক শিক্ষয়িত্ৰীসকলে যি এটা অতুলনীয় আৰু যিটো এটা কোনো নোহোৱা নবজা কথা এটা ইয়াতে গোলাঘাটত মানে চিনামৰাত কৰি দেখুৱালে, তাৰ কাৰণে আমি সদায় কৃতজ্ঞ হৈ থাকিম। চিনামৰা কলেজৰ যিজনে আচল এক নম্বৰ প্ৰতিষ্ঠাতা বুলি ক'বলৈ গ'লে আনন্দ শইকীয়াৰ নামটো আমি উচ্চাৰণ কৰিবই লাগিব। আনন্দ শইকীয়া একেধাৰিয়ে অকল শিক্ষকেই নহয়, সকলো ফালৰ পৰাই তেখেতে আছিল। তেখেতৰ বিষয়ে ক'বলৈ গ'লে এখন মহাপুৰুষ হ'ব বা মহাভাৰত হ'ব। সেইকাৰণে মই সম্পূৰ্ণ তেখেতৰ বিষয়ে ক'বলৈ নগৈ থুলমূলকৈ আপোনালোকৰ আগত দুটা কথা সভাপতিৰ অনুমতি সাপেক্ষে ক'বলৈ ওলাইছোঁ। সৰুতে আমি স্কুলত পঢ়ি থাকোঁতে মোৰ দেউতাৰ মুখত প্ৰায় আমি শুনিছিলোঁ চিনামৰা স্কুলৰ পঢ়ি থকা তেতিয়াৰ দিনৰ কেইজনমান বিশেষ বিশেষ ছাত্ৰৰ কথা। মই নাজানিছিলোঁ, মই চিনি নাপাওঁ, কিন্তু দেউতাৰ মুখত প্ৰায় শুনি থাকোঁ। সেইকেইজনৰ ভিতৰত মই কেইজনমানৰ নাম উল্লেখ কৰিছোঁ আৰু বাকীসকলক উল্লেখ কৰিব পৰা নাই সময়ৰ অভাৱত, তাৰ কাৰণে মোক ক্ষমা কৰিব। তেওঁলোকৰ ভিতৰতে আছিলে, আজিৰ কেন্দ্ৰবিন্দু হ'ল আপোনাৰ আনন্দ শইকীয়াদেৱ। আনন্দ শইকীয়া, তাৰপিছতে ডক্টৰ নগেন দত্ত, গোলেশ্বৰ শৰ্মা, সত্যেন হাজৰিকা, আৰু আৰু বহুতো, ৰেৱ পোদাৰ, আৰু এজন আছিলে গন্ধিয়া বুলি, জয়কান্ত গন্ধিয়া, এইকেইজনেই উল্লেখযোগ্য বুলি মই নকওঁ। এইকেইজনৰ নাম প্ৰায় দেউতাৰ মুখত শুনিছিল। কেতিয়াবা মোৰ এটা ইচ্ছা হৈছিল এইকেইজন মানুহৰ মুখ চাবলৈ, এইকেইজন মানুহক স্বচক্ষে মোক দেখা পাবৰ কাৰণে, কিন্তু মই দেখা নাপালোঁ। মই তিতাবৰ মিনিৰাম শইকীয়াৰ পৰা 1962 চনতে, আনন্দ শইকীয়া মই একে সময়ৰে, তেওঁ 62 চনতে মেট্ৰিকুলেট, ময়ো মেট্ৰিকুলেট, তাৰ পাছতে তেখেতসকলক মই কোনোদিন নেপালোঁ। কিন্তু অকল পাইছিলোঁ অকল খালি ডক্টৰ নগেন দত্ত, তেখেত এজন হেলথ ডিপাৰ্টমেণ্টৰ উচ্চ পদৰ অধিকাৰী আছিলে। তেখেত তলতে মই চাকৰি কৰিছিলোঁ নগাঁৱত, তাতে তেখেতক চিনি পাইছিলোঁ। তাৰপাছতে মই গোলাঘাটলৈ ট্ৰেঞ্চফাৰ হোৱাৰ পাছত আনন্দ শইকীয়াৰ লগত মোৰ পৌৰাণিকভাৱে দেখা সাক্ষাৎ হ'ল, মিলন হ'ল। দেউতাই যিহেতু চিনামৰাত কাম কৰিছিলে, চিনামৰা কলেজখনৰ কাৰণে আনন্দ শইকীয়া আৰু দুৰ্লভ মহন্তৰ যোগ দিয়াত সেই সৈতে চিনামৰা কলেজৰ লগত মোৰ প্ৰায় সম্বন্ধ হৈ গ'ল। এটা অতি মই এজন বক্তাও নহয়, কিন্তু ৰাজনীতিকো নহয়, মই এজন শিক্ষকো নহয় দেই, মই খুব এটা ভাল বক্তৃতা দিব নাজানো, কিন্তু মই এজন চিকিৎসক। এনেকৈ মোৰ বক্তৃতা দিওঁতে নিশ্চয় অকণ দিগদাৰ হৈছে ক'বলৈ, তাতে আপোনালোকৰ নিচিনা ইমান বিজ্ঞসকলৰ সন্মুখত ক'বলৈ মোৰ কাৰণে অকণ অসুবিধা হৈ পৰিছে। মোৰ কথা নোলোৱা হৈছে, কিন্তু কথা বহুত সোমাই আছে। এই মোৰ দেউতাই মানে প্ৰতিষ্ঠা আগভাগ লোৱা নাছিল এই বিদ্যালয়খনৰ পাছত 1995 চনৰ পাছত এদিন দেউতা তেতিয়া অসুস্থ হ'ল। আমাৰ নাৰ্ছিং হোমৰ এখন সৰু নাৰ্ছিং হোম আছে, নাৰ্ছিং হোমতে দেউতা চিকিৎসা হৈ আছিলে। মই মানে এইটো অলৌকিক এটা কাহিনী এটা আপোনালোকক ক'বলৈ গৈছোঁ দেই, কোনো বহাই কোৱা নাই, কোনো হেৰি কৰিব খোজা। মোৰ দেউতাই নাৰ্ছিং হোমৰ এটা ৰুমত চিকিৎসাৰ কাৰণে শুই আছিলে। তাৰপিছতে কোনোবাই মোক ক'লে যে এনেকৈ দুজন ব্যক্তি আহিছে, এনেকৈ এনেকৈ বহি আছে তাতে, আপুনি যাব নেকি। মই গৈ দেখোঁ যে দুজন সঁচাকৈ অলপ আগতে কৈ যোৱা আমাৰ শিক্ষক গোটৰ সভাপতিয়ে যিটো ক'লে মহাপুৰুষ, সেই দুজন মহাপুৰুষ বহি আছে।
মই তেখেতসকলে মোৰ দেউতাৰ ওচৰত যিটো অৱস্থাত বহি আছে মই দেখি নিজৰ চকুকে মই বিশ্বাস কৰিব পৰা নাই যে গুৰু আৰু শিষ্যৰ ভিতৰত কেনেকুৱা এটা সম্পৰ্ক কেনেকুৱা অলৌকিক সম্পৰ্ক কি আৰু দেউতা আৰু দেউতাৰ উঠিব নোৱাৰে ককাল ভাগিলে এই দুজন মহাপুৰুষে দেউতাৰ গাত ধৰি পেলাই শুশ্ৰূষা কৰি আছে দেউতাৰ ভৰি বুলি কি আছে দেউতাই গা দি দেখিছে মই কেতিয়াই বুজিলোঁ যে এই দুজন মানুহ সহজ মানুহ নহয় এই দুজন সাধাৰণ মানুহ হ'ব নোৱাৰে এইজন অতিকৈ অসাধাৰণ মানুহ সঁচাকৈ এই অসাধাৰণ মানুহ দুজনে লগ লাগি পেলাই চিনামৰত এখন তপোবনৰ যোগেদি এটা প্ৰকাণ্ড এটা অনুষ্ঠান গঢ়িলে আপোনালোকৰ সকলোৰে সহযোগত এতিয়া সেই দুজন ব্যক্তিক আমি সদায় চিৰপূজ্য হৈ থাকিব লাগিব সেই দুজন ব্যক্তিয়ে এটা হ'ল আপোনাৰ এই গোপানন্দ শইকীয়াৰ মই এনেই দুটা দুজন পুত্ৰ বুলিয়ে ক'ব খুজিছোঁ এজন হ'ল তেজমহৰ পুত্ৰ হ'ল অঞ্জন শইকীয়া আৰু এজন মানস পুত্ৰ হ'ল আপোনাৰ এই কলেজখন এই অনুষ্ঠানটো মানস পুত্ৰ হ'ল এই কলেজখন এই অনুষ্ঠানটো অঞ্জন শইকীয়াইও নিজৰ ভাতৃত্ব জ্ঞানে আজিলৈকে তেওঁ দ্বিতীয় পুত্ৰকো দ্বিতীয় তেওঁৰ ভাতৃক মৰমৰ চকুৰে আজিলৈকে চাই আছে আৰু যিদৰে এটা ককাই ভাই গোবিন্দ সময় ৰাম লক্ষ্মণে যেনেকৈ এটা প্ৰতিষ্ঠা কৰিছে এটা ৰামৰাজ্য আজি অঞ্জন শইকীয়াই তেনেকুৱা এখন ৰামৰাজ্য আমাৰ ইয়াত তৈৰি কৰি আছে অঞ্জন শইকীয়াই এখন ডাঙৰ অঞ্জন শইকীয়া বুলি ক'লে আজিকালি এটা কলেজবিলাকৰ ভিতৰত এটা ঈৰ্ষা হয় যে অঞ্জন শইকীয়াই ইমান কম সময়ৰ ভিতৰত ইমানবোৰ কাম কেনেকৈ কৰিবলৈ পালে অঞ্জন শইকীয়া নামটোৱে এতিয়া প্ৰফেচন অন্য শিক্ষাবিদসকলৰ ভিতৰত ঈৰ্ষণীয় হৈ উঠিছে কিন্তু ইমানতে অৰ্থ কৰি পেলাই মোৰ এটা দায়িত্ব আছে মই আজি 28 বছৰ ধৰি পেলাই চিনেমাৰ কলেজৰ লগত সংগবদ্ধ হৈ আছিলোঁ প্ৰায়বিলাক অনুষ্ঠানতে মই আহোঁ দেউতাৰ লগতো আহিছিলোঁ তাৰপৰা দেউতাৰ মৃত্যুৰ পাছতো মই আহি আছোঁ মই দেখিলোঁ যে সকলো ডাঙৰ কামবিলাক যিকোনো পৃথিৱীৰ ডাঙৰ কামবিলাকৰ ভিতৰত ডাঙৰ কাম যিকোনো কামেই ডাঙৰ কামবিলাক আমি ডাঙৰ বুলি ক'লোঁ যিবিলাক কাম সেই কাম কৰাৰ ভিতৰতে এজন মানুহে কৰাৰ ভিতৰতে তেওঁৰ পিছত কিন্তু কোনোবা এগৰাকী নাৰী থাকে হয় নাৰীগৰাকী ভাৰ্যা হ'ব লাগিব নহয় মাক হ'ব লাগিব তেনেকুৱাকৈ আনন্দ শইকীয়াই যি মহৎ ত্যাগ কৰি পেলাই মহৎ ইমান কষ্ট কৰি পেলাই চিনেমা কলেজখন প্ৰতিষ্ঠা কৰিলে তাক কিন্তু সকলো প্ৰকাৰে সহযোগিতা উৎসাহ দিওঁতা এগৰাকী নাৰী সেইগৰাকী হৈছে চম্পাৱতী শইকীয়া চম্পাৱতী শইকীয়াক মই মোৰ ফালৰ পৰা অশেষ ধন্যবাদ অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আৰু এই দুজন পুৰুষ নাৰীক মই আজি এই অনুষ্ঠানত এই প্লেটফৰ্মত মই দুখনি গামোচা দি পেলাই তেখেতসকলক মই সন্মান দিব খুজিছোঁ আপোনালোকৰ সহযোগত ইমানতে মই মোৰ বক্তব্য শেষ কৰিছোঁ মই বৰ্তমান এতিয়া আনন্দ শইকীয়া দেৱক এখন ফুলাম গামোচাৰে মোৰ ফালৰ পৰা মই তেখেতক সন্মান যাচিব খুজিছোঁ আৰু তেখেতে তৈরি করা কলেজখন আজি 28 বছৰ হয়ে গেল 25 বছৰীয়া সিলভার জুবিলি পাতিছিলে তাত কিন্তু মই আহিব নোৱাৰিছিলোঁ মই নাছিলোঁ অসমত বাহিৰত আছিলোঁ কিন্তু আজি মই সুবিধা পাই পেলাই তেখেতক 25 বছৰীয়া সিলভার জুবিলি উপলক্ষে তেখেতে যে 25 বছৰীয়া এই কলেজখন আজি উন্নীত কৰিব পাৰিলে তাৰ কাৰণে তেখেতৰ ডিঙিত মই এখন ফুলাম গামোচা দিব খুজিছোঁ আৰু লগতে এবাৰ ৰূপৰ ফুল এপাহ দিব খুজিছোঁ যিহেতু এইটো ৰূপালী ৰূপৰ ফুল এবাৰ মই তেখেতক আজি অৰ্পণ কৰিব খুজিছোঁ ধন্যবাদ মই আৰু চম্পাৱতী শইকীয়াকো এগৰাকী গামোচাই সন্মান জনাব খুজিছোঁ সভাপতি মহোদয়ে মোক যদি সন্মতি দিয়ে সভাপতি ধন্যবাদ আপোনালোকক
শ্রদ্ধা থাকিল। ইয়ার পিছন আছে প্রতিস্থাপক অধ্যক্ষক সম্বর্ধনা। এই সম্বর্ধনার প্রাক মুহূর্তত আমার শিক্ষক অতুল শর্মা স্যার স্মারক বটা প্রাপকর বটার যে দাতা তেখেতর অত্যন্ত জরুরি একটা বিষয় আহি পড়িছে। গতি তেখেতর বক্তব্য অন্তত পাঁচ মিনিট দি পেলে ইয়ারপা আঁতরি যাব। তেখেতক বক্তব্য প্রদান করবলে অমর সমাগতক মই অনুরোধ জানালো। পরম শ্রদ্ধার আজি সভার সভাপতি মহোদয়, মোর পিতৃতুল্য সিনামারা জাতীয় বিদ্যালয়ের প্রতিস্থাপক শ্রদ্ধার আনন্দ শইকীয়া স্যার, আজি আনন্দ শইকীয়া স্যারের প্রতিমূর্তি উন্মোচক শ্রদ্ধার এজন সুযোগ্য দেউতাকর সুযোগ্য পুতেক ডক্টর মাখন বরদলৈ ডাঙরিয়া, অতুল শর্মার বটাপ্রাপক মোর শ্রদ্ধার বিশিষ্ট সাহিত্যিক শিক্ষক ডক্টর প্রদীপ বড়ুয়াদেব, গুরুমহিয়ান আনন্দ কেওট বটাপ্রাপক, প্রাকজ্যোতিকা একাডেমির সঞ্চালক মাননীয় শ্রীযুত অচ্যুতদীপ শইকীয়া ডাঙরিয়া, মঞ্চ আর শ্রদ্ধার শিক্ষক শিক্ষয়িত্রী সকল আর ছাত্র ছাত্রী সকল, মাদুরাই বিশ্ববিদ্যালয় তাত সর্বপল্লী রাধাকৃষ্ণনে অধ্যাপনা করে আছিল। আর অধ্যাপনা করে থাকতে কেজনমান ছাত্রই গিয়ে সর্বপল্লী রাধাকৃষ্ণক কলে যে স্যার আপনার জন্মদিন তো পাঁচ সেপ্টেম্বর, গতি আমি আপনার জন্মদিন উলহ মালরে অকান ডরকে পাতব বিচার। সর্বপল্লী রাধাকৃষ্ণনে কলে বোপাইহত তোমালে মূল জন্মদিন পাতব নালাগে, কিন্তু এই দিনটুতে পাতা, এই দিনটুতে পাতা যাতে সকল শিক্ষকের জন্মদিন হিসাবে তোমালে এই উদযাপন করা। আজি ৬১তম শিক্ষক দিবসের এই পবিত্র ক্ষণত ইয়াত উপস্থিত সমূহ শিক্ষক শিক্ষয়িত্রীক মই অন্তরভরা শ্রদ্ধা নিবেদন করছো। মোট দেউতা স্বর্গীয় অতুল শর্মা সামাজিকভাবে কি দায়বদ্ধ আছিল বা সমাজের বাবে কি করেছিল এই বিচার নিশ্চিতভাবে এদিন সমাজে করব, সময় করব। কিন্তু তেখেতর স্মৃতিত সিনেমরা মহাবিদ্যালয় যে কৃতি শিক্ষকের বদা প্রদান করেছে তারবাদে মই মোরতে আমার পরিয়ালের প্রতিজন সদস্যর তরফের সিনেমরা মহাবিদ্যালয়ের অধ্যক্ষকে প্রমুখ করে পরিয়ালের প্রতিজন সদস্যলে আন্তরিক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন করছো। আর আমার পরিয়ালট আগরপ্রায় দেউতা ইয়ার জড়িত হওয়ারপ্রায় বা বিভিন্ন ধরনের আজি ময়ূর সিনেমার জাতীয়কলে কুইজ করবলে আইছো বা কিনা কবি ধরনের বিভিন্ন অনুষ্ঠানের জড়িত হয়ে আছো সিনেমার জাতীয় বিদ্যালয়ের, কিন্তু আজিরপা এই সম্বন্ধটা অতি গ্রাহ্য হল বলে মানে ভাবিছো। আর আমার পরিয়ালের তরফেরপা এই কথা মানে কইছো যে আর্থিকভাবে নহলেও কায়িকভাবে বা মানসিকভাবে সিনেমা বিদ্যালয় মহাবিদ্যালয়ের উন্নতির বাবে আমার যত্ন আসতে চেষ্টা করি বা আমার সেই বিষয়ে কলে আমি করার কোনো চেষ্টা ক্রুটি নকর। শেষত পুনর্বার ইয়ার উপস্থিত সদৌটিকে মানে আন্তরিক শিক্ষক দিবস
এই পবিত্রখনত আন্তরিক ধন্যবাদ শ্রদ্ধা কৃতজ্ঞতা নিবেদন করছো। আর মানে এখন বিদ্যালয় আসলে সিনেমা জাতীয় বিদ্যালয়ের অধ্যক্ষ, তাতো একটা শিক্ষক দিবস অনুষ্ঠান হয়ে আছে, ইতিমধ্যে আমার একটা বিজ্ঞানগার আজি উন্মোচন করার কথা, বা কৃষি বিশ্ববিদ্যালয় উপাচার্য এনেক বিশিষ্ট অতিথি আহব, গতি মোট তাতো দায়িত্ব আছে। আর এই সভার মাজতে মোক এইখান কথা কোয়ার সুবিধা দিয়ার মানে সভাপতি মহোদয় আন্তরিক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন করছো। আর মোট এই অনুষ্ঠান সম্পূর্ণরূপে থাকবলে মন আছিল, কিন্তু মানে যাবলগা হওয়ার অতি দুঃখিত আর আপনার তার ক্ষমা প্রার্থনা করছো। মূল পরিয়াল বাকি সকল সদস্য নিশ্চয় থাকব। শেষত পুনর্বার সদৌতিলেকে ধন্যবাদ জ্ঞাপন করে মানে আজি এই বক্তব্য সিমানতে সামরণি মারিছো। ধন্যবাদ। শুভেচ্ছা থাকিল। আসলে মই এখন ছবি বহি সভাপতি করে থাকলে বড় ইতস্তত বোধ করছো, কেনো মহাবিদ্যালয়ত রাষ্ট্রীয় পর্যায়ে হোক, রাজ্যিক পর্যায়ে হোক, সেমিনারে হোক, ওয়ার্কশপে হোক, মই ওয়েলকাম এড্রেসটি দিয়ার পিছত মই চাহর ঘর পাওঁগে, মই ভাতর ঘর পাওঁগে, অতিথি আপ্যায়নটি মই বেশি ভাল পাওঁ, কিন্তু আজি মই মান খাবলগীয়া হল। গতি সভাপতি করে থাকতে যদি মোর কিনা ভুল ত্রুটি হয়েছে আপনাদের ক্ষমা করবেন বলে আশা রাখি। তারপর কার্যসূচীটি হয়েছে প্রতিস্থাপক অধ্যক্ষক সম্বর্ধনা। প্রণ শ্রদ্ধার আজি সভার সভাপতি মহোদয় প্রমুখ্যে মঞ্চত উপবিষ্ট সন্মানীয় ব্যক্তি সকল, আমি এই সম্বর্ধনা অনুষ্ঠানটির আগ্রহ দিব বিচারিছো। আমি ইতিমধ্যে কৈছো যে আজি যিজন শিক্ষকক আমি সম্বর্ধনা জ্ঞাপন করব বিচারিছো বা ইতিমধ্যে প্রতিমূর্তি উন্মোচন হয়েছে, সেজন শিক্ষকর গুণগরিমা আমি বখানিশেষ করব নোৱাৰো। ইতিমধ্যে বরলি স্যারে বড় সুন্দর কথা দি কলে, একটা সুন্দর শব্দ প্রয়োগ করেছে, এই তপোবন সদৃশ এটি অনুষ্ঠান, তার মানে তপোবনের সৃষ্টি করলে আজি এই তপোবন সৃষ্টিকর্তাজনক মাত্র আমি হিয়া নিভৃত কোণের বিশেষ একটু দিব নো, আনুষ্ঠানিকতা রক্ষা করে মাত্র এখনই গামোছা পিন্ধাইছো, এখনই চেলেং, এখনই পত্র আর এখন সফুরা আমি আগবাব বিচারিছো। ইয়াকে স্যারে বহুত কিনা কিনি বলে ধরে লোক বলে আমি আশা করছো, স্যারের চরণত আমি সেবা নিবেদিছো। মই আজি এই সম্বর্ধনা অনুষ্ঠানত প্রথমতেই আমি নিমন্ত্রণ করছো অমলজ্যোতি সিং স্যারক, তেখেতে আমার শ্রদ্ধার স্যারক এখনই চেলেঙে আদরণি জানাব। মই স্যারক অকনমান সম্মুখ ভাগে আসবলে অনুরোধ করছো, এখনই চেলেঙে আদরণি জানাইছে। ইয়ার পাছতে আমি দীপশিখা দত্ত বাইদেউ অনুরোধ জানাইছো এখন সফুরারে তেখেতক আদরণি জানাব। আর ইয়ারে আমার বিকাশ চন্দ্র দাস স্যারক মঞ্চলে মাতিছো, স্যারের বাবে যুগুতাই থাকা এখন অভিনন্দন পত্র তেখেতে পাঠ করে আগবাই দিব। এয়া আমার মরমর চিনস্বরূপে দীপশিখা দত্ত বাইদেউয়ে স্যারক এখন সফুরা আগবাইছে। মই বিকাশ চন্দ্র দাস স্যারক অনুরোধ জানাইছো, স্যারের বাবে আমি প্রস্তুত করে উলিওয়া অভিনন্দন পত্রখানি তেখেতে পাঠ করে দিব। নমস্কার, আজি সভার মাননীয় সভাপতি মহোদয়, মঞ্চত আসন গ্রহণ করে থাকা মোট শ্রদ্ধার প্রতিষ্ঠাপক অধ্যক্ষ মহোদয়কে প্রমুখ্য করে সকল গুণী জ্ঞানী ব্যক্তি, মঞ্চর সম্মুখ প্রেক্ষাগৃহ আসন গ্রহণ করে থাকা বিশিষ্ট আর নামস্য ব্যক্তি সকল, ছাত্র ছাত্রী সকল আর মূল সহকর্মী সকল, আজি এই শিক্ষক দিবসের পবিত্র ক্ষণত মূল সকলকে মানে আন্তরিক শুভেচ্ছা, মরম আর সেবা জানাইছো। ইতিমধ্যে আমার
শিক্ষক গোটৰ তৰফৰ পৰা প্ৰস্তুত কৰা আনন্দ শইকীয়া দিবলৈ সচ্ছদ্য সম্বৰ্ধনা পত্ৰখনি মই পাঠ কৰিবলৈ আগবাঢ়িছোঁ। চিনামৰা মহাবিদ্যালয় শিক্ষক গোটৰ তৰফৰ পৰা চিনামৰা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ বিশিষ্ট শিক্ষাবিদ ইতিহাসবিদ শ্ৰীযুত আনন্দ শইকীয়া দিবলৈ সচ্ছদ্য সম্বৰ্ধনা। শ্ৰদ্ধাভাজন ৰাখোঁ। জয়জয়তী চিনামৰা মহাবিদ্যালয় শিক্ষক গোটৰ তৰফৰ পৰা আপোনালৈ শ্ৰদ্ধাপূৰ্ণ সেৱা নিবেদন কৰিছোঁ। 1991 চনত বৃহত্তৰ দক্ষিণ যোৰহাটৰ চিনামৰাত বহু ঘাত প্ৰতিঘাতৰ সন্মুখীন হৈও আপুনি কৰ্মত স্থিতপ্ৰজ্ঞ হৈ উচ্চ শিক্ষাৰ জ্ঞান মন্দিৰ প্ৰতিষ্ঠা কৰিলে। আপোনাৰ দূৰদৰ্শী চিন্তা আৰু মহৎ কৰ্মৰ বাবে অসম তথা ভাৰতৰ শিক্ষাৰ ইতিহাসত আপোনাৰ নাম স্মৰণীয় হৈ ৰ'ব। কেৱল নামত মহাবিদ্যালয়খন প্ৰতিষ্ঠা কৰাই নহয়, আজি পৰ্যন্ত আপুনি মহাবিদ্যালয়খনত গৱেষণা, সাহিত্য, সংগ্ৰহালয়, সংস্কৃতি, খেলা ধূলা, পৰিৱেশ অধ্যয়ন, ন ন বিষয়েৰে অধ্যয়নৰ পৰিৱেশ নিৰ্মাণ তথা বৌদ্ধিক চিন্তাৰ পটভূমি নিৰ্মাণত আপোনাৰ সমস্ত চিন্তা নিয়োজিত কৰি আহিছে। আপোনাৰ চিন্তাৰ দূৰদৰ্শিতাৰ বাবে শৈক্ষিক তথা বৌদ্ধিক ক্ষেত্ৰত চিনামৰা দেশৰ ভিতৰতে এটা পৰিচিত নাম হৈ পৰিছে। আপুনি আন্ধাৰ জগতক জ্ঞানৰ পোহৰ বিলাই জগত আলোকিত কৰিছে। আপোনাৰ মহৎ চিন্তাৰ বাবেই বহুজনৰ ঘৰত আজি আশাৰ চাকি জ্বলিছে। আপোনাৰ কৰ্ম আৰু চিন্তা, ত্যাগ আৰু আদৰ্শক আমি নতশিৰে প্ৰণাম জনাইছোঁ। হে মহান, আপুনি ত্যাগবীৰ, নিজৰ গাঁঠিৰ ধন খৰচ কৰি মহাবিদ্যালয়খনত কোঠা নিৰ্মাণ কৰিছে। বস্তুবাদী জগতৰ প্ৰতি বিতস্ৰত হৈ আপুনি ত্যাগৰ মহানতাৰে জগত জিলিছে। ইতিহাসৰ পাতত মৰিয়নি আৰু চিনামৰাৰ ঐতিহ্য আৰু ইতিহাস লিখি জেপৰ ধন খৰচ কৰি প্ৰকাশ কৰি এহাতে জাতীয় ইতিহাসক আপুনি সমৃদ্ধ কৰিছে, আনহাতে বিক্ৰী কৰি পোৱা ধন ৰাখি মহাবিদ্যালয়ৰ গৱেষণা কেন্দ্ৰলৈ অৰ্পণ কৰিছে। ত্যাগৰ এনে মহানতা জগতত বিৰল। আপুনি সঁচা অৰ্থত নমস্য ব্যক্তি। হে নমস্য, গীতাৰ কৰ্মই ধৰ্মবাণীক সৰ্বত কৰি আপুনি বৈষয়িক সুখতে নিমজ্জিত হৈ নাথাকি সমস্ত জীৱন সমাজৰ বাবে উৎসৰ্গা কৰিছে। দেশ তথা জাতিৰ আপুনি একান্ত ক্ষুদ্ৰ সেৱক। অবিচলিত কৰ্মস্পৃহাৰ দিশত আপোনাক গীতাৰ শ্ৰুতবাক্যৰূপে নিতান্তই অভিহিত কৰিব পাৰি। হে মান্যবৰ, আজি পবিত্ৰ শিক্ষক দিৱসৰ এই মহেন্দ্ৰ ক্ষণত আপোনাক কি ৰূপে শ্ৰদ্ধা নিবেদন কৰিম? ইতিহাসবিদ, কবি, সাহিত্যিক, প্ৰবন্ধকাৰ, শিক্ষাবিদ, সমাজ সংগঠক, ক্ৰীড়া সংগঠক, ত্যাগবীৰ, সংস্কৃতিৰ পূজাৰী আদি কোনো বিশেষণেৰে যেন আমাৰ মনৰ হেঁপাহ পূৰণ নহ'ব, আপোনালৈ আমাৰ শ্ৰদ্ধা জনাবলৈ যেন শব্দৰ অভাৱ, চিৰকাল আপুনি আমাৰ মনত শ্ৰদ্ধাৰ ছাঁ হৈয়ে থাকিব। এই শ্ৰদ্ধাৰ চিনস্বৰূপে 2022 চনৰ 5 ছেপ্টেম্বৰ তাৰিখে শিক্ষক গোটৰ তৰফৰ পৰা মহাবিদ্যালয়ত আপোনাৰ পূৰ্ণাংগ প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে। আমাৰ শ্ৰদ্ধা আজিৰ এই পবিত্ৰ দিনটোত আমি এইদৰে প্ৰকাশ কৰিছোঁ। সদৌ শেষত আপোনাৰ মহাবিদ্যালয়ৰ প্ৰতিটো চিন্তা আৰু কৰ্ম জীৱন আদৰ্শৰে উজ্বলি উঠাৰ কামনা কৰিছোঁ। আপোনাৰ আদৰ্শ আমাৰ বাবে পাথেয় হৈ ৰ'ব। পৰম পিতা পৰমেশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, আপোনাক সুস্বাস্থ্যৰে দীৰ্ঘায়ু কৰক। পুনৰ শ্ৰদ্ধাৰে ইতি শিক্ষক গোটৰ হৈ ডক্টৰ দীপেন নাথ সভাপতি, অধ্যাপিকা ৰুণু বৰা শইকীয়া উপসভাপতি, অমৰজ্যোতি সিং সম্পাদক, অধ্যাপক অসুত দত্ত সহ সম্পাদক, দিনাংক 5 ছেপ্টেম্বৰ 2005। ধন্যবাদ। মই আমাৰ মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভানেত্ৰী মহোদয়া ছাৰলৈ এই পত্ৰভাগী আগবঢ়াই দিবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে আমাৰ বিশিষ্ট অতিথি মহোদয়েও কৈছে যে এজন সাৰ্থক পুৰুষৰ অন্তৰালত এগৰাকী নাৰী থাকে। ছাৰ অকণমান বহক। মই আচলতে আমি ছাৰৰ বাইদেউক আমাৰ পৰিয়ালৰ সকলোৱে ছাৰক যেনেকৈ পিতৃ বুলি ভাবোঁ,
বাইদেউ আমার মাতৃ বলে আমি তেখেতক গ্রহণ করে আহিছো। গতি এই শ্রদ্ধা আমার অটুট থাকিব। আমার বাইদেউক আমার মরমৰ চিনস্বরূপে ফুলাম গামোচা এখনে আদরণি জানাব বিচারিছো। গতি মই বাইদেউক মঞ্চলে আমন্ত্রণ জানাইছো। তথা মহিলা কোষৰ তৰফৰ পৰা ছাৰ আৰু বাইদেউ আদৰণি জনাব বিচাৰিছে। মই মহিলা কোষৰ সদস্যসকলক অনুৰোধ জনাইছো। বাইদেউ অতি মৰমেৰে কৈছে আমাৰ এই মৰমৰ গামোচাখন বাইদেউ বৰ আদৰেৰে গ্ৰহণ কৰিছে আৰু তেখেতে আমাৰ সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছে, ধন্যবাদ জ্ঞাপন কৰিছে। বাইদেউলৈ আমি আমাৰ ফালৰ পৰাও বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বাইদেউ আজি আমাৰ এই সভাখনত আমাৰ আমন্ত্ৰণক্ৰমে তেখেতে উপস্থিত হৈছে। মই আমাৰ মহিলা কোষৰ সদস্যসকলক অনুৰোধ জনাইছোঁ। ইয়াৰ পাছতে ছাৰক শ্ৰদ্ধা জনাব বিচাৰিছে চিনামা মহাবিদ্যালয় শাখা সাহিত্য সভাৰ তৰফৰ পৰা উপসভাপতি মৃদুল শইকীয়াদেৱে এখন এই ফুলাম গামোচাই তেখেতক আদৰণি জনাব বিচাৰিছে। সৎগময় মৃত্যু মা মৃতঙ্গময় ওম শান্তি শান্তি। সদস্যপদ সভাপতি ডাঙরিয়া, সম্মানিত বিশিষ্ট অতিথিবর্গ আর মধ্যমণি স্যার, স্যারক লৈ মই এটি মই সদৰ পোৱালৈকে মই নিজের গৃহস্থী ধর্মর কথা চিন্তা করো আর পোৱাৰ লগে লগে মই আজি স্যারক লৈ সেই ঠাইৰ পৰা কলেজ পোৱা পর্যন্ত এটি মই মনৰ কথা লিখি আনিছো, সেইটো আজি ছাৰৰ হাতত অর্পণ করিম। শিরোনাম দ্রোণাচার্যক দেখিছানে? দ্রোণাচার্যক দেখিছানে? কেতিয়াও দেখা নাই, মই আমি কোনেও দেখা নাই, কিন্তু মই দেখা পাইছো এক জীবন্ত দ্রোণাচার্য। কত বারো দেখিছো? কোনোবাই মোক প্রশ্ন নকৰিবনে? জীবন্ত প্রতিমূর্তিক সঁচাকৈ দেখিছো। আধুনিক দ্রোণাচার্য কোন বাৰু? তেওঁ যিজনে দিয়ে সকলোকে সঁচ কথা। পৌরাণিক দ্রোণাচার্য ৰাজকুমাৰৰ বাহিৰত শিক্ষা দিয়া নাছিল, যাৰ বাবে একলব্যই নাপালে শিক্ষা। কিন্তু একলব্যৰ শিক্ষা দ্রোণাচার্যৰ হাতত। সেই হাবিৰ মাজত প্ৰতিমূৰ্তি নিৰ্মাণ নলে শিক্ষা দিয়ান, কিন্তু সেইজনৰ বিপৰীতে আধুনিক দ্রোণাচার্যই দিলে সকলোকে শিক্ষা। সেই শিক্ষার বাবে সকলোৱে মন প্রাণ উষতি খোদিত করলে জীবন্ত প্রতিমূর্তি। যত আছে ত্যাগ, যত আছে শিক্ষা, যত দিছে সংস্থাপন, তেনেকুৱাজনক স্বীকৃতি জীবন্ত অবস্থাতে দিয়াতো নহয় বেয়া। গুণীয়ে গুণের মূল বুজার দরে শিক্ষকে শিক্ষকক প্রণামিছে, তারে নিদর্শন দাঙি ধরা নাইনে বারু? সেয়েহে আমি জীবন্ত দ্রোণাচার্যক প্রণামিছো আজি। ধন্যবাদ। মই এই কবিতাটো স্যারের হাতত আজি পবিত্র শিক্ষক দিবসৰ মুহূর্তত ডক্টর সর্বপল্লী রাধাকৃষ্ণনলৈ শ্রদ্ধা জনাইছো। লগতে স্যারক এই কবিতাটো, কবিতা হৈছে নাই নাজানো, মোৰ মনৰ কথাৰে স্যারক আদরণি জনালো। ধন্যবাদ। আমি মৃদুল শইকীয়াদেৱলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ।
ইয়াৰ পাছতে আমাৰ মহাবিদ্যালয়ৰ শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ তৰফৰ পৰা ছাৰক আদৰণি জনাব বিচাৰিছে। মই তৰুণ ছাৰক অনুৰোধ জনাইছোঁ। ছাৰ আৰু বাইদেউ দুয়োগৰাকীলৈ তেখেতে আদৰণি জনাব বিচাৰিছে। ইয়াৰ পাছতেই আমি এজন বিশেষ ব্যক্তিক আপোনালোকক চিনাকি কৰি দিব বিচাৰিছোঁ। সেই ব্যক্তিজন হ'ল বিনোদ দাও। তেখেত আমাৰ মাজত উপস্থিত আছে, মই মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। এজন আজিৰ দিনটোৰ বাবে নহয়, আচলতে তেখেতক বহুতেই চিনি পায়। বিশেষ এটা অৰ্থত এজন তেখেত শিল্পী, যিজন শিল্পীয়ে আজি আমাৰ ছাৰৰ মূৰ্তিভাগ নিৰ্মাণ কৰি উলিয়াইছে। আজি শুভক্ষণত আমি আপোনালোকৰ সন্মুখত তেখেতক চিনাকি কৰি দিব বিচাৰিছোঁ। আমাৰ শিক্ষক গোটৰ তৰফৰ পৰা তেখেতলৈ এখনি অভিনন্দন পত্ৰ যুগুত কৰি থোৱা আছে। মই আমাৰ মহাবিদ্যালয়ৰ অধ্যাপিকা মাধৱী গুতুম বাইদেউক তেখেতৰ বাবে নিৰ্মাণ কৰি ওলোৱা অভিনন্দন পত্ৰ ভাগি পাঠ কৰি দিবলৈ অনুৰোধ জনাইছোঁ। আনন্দ শইকীয়া ছাৰৰ অভ্যাগ দিনে আমাৰ এই শিল্পীজনক এখনি ফুলাং গামোচাৰে আদৰণি জনালে। আমি কথাটো ঘোষণা কৰি দিছোঁ। আমি বাইদেউক আমাৰ শিক্ষকৰ তৰফৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই এতিয়া মাধৱী কুটুম বাইদেউক এই পত্ৰভাগি পাছ কৰি দিবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ। আজি পবিত্ৰ শিক্ষক দিৱসত প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীলৈ মোৰ শ্ৰদ্ধা জনাই মই সম্বৰ্ধনা পত্ৰ পাঠ কৰিবলৈ লৈছোঁ। চিনামৰা মহাবিদ্যালয় শিক্ষক গোটৰ তৰফৰ পৰা ভাস্কৰ্য শিল্পী শ্ৰদ্ধাৰ বিনোদ দাওদেৱলৈ আন্তৰিক সম্বৰ্ধনা। শিল্পী মই তিনিও কালৰ, অতীতৰ, বৰ্তমানৰ, অনাগত ভৱিষ্যতৰ আদিতে যাত্ৰা কৰি অনাদিলৈ যাওঁ। ধ্বংসৰ মাজেদি মই ৰূপান্তৰ ৰূপ পাই নৱত্তম সৃষ্টিৰ শলিতা জ্বলাওঁ। জয় জয়তে চিনামৰা মহাবিদ্যালয়। সভাপতি ৰাস ভাওনা বিহু সাহিত্য আলোচনা আদিৰ সভাপতিৰ দায়িত্ব বহুবাৰ পালন কৰিছিল। অতুল দাৰ মৃত্যু হ'ল। আজি তেওঁৰ স্মৃতিত প্ৰদান কৰা বঁটাৰ জৰিয়তে চিনামৰা মহাবিদ্যালয়ৰ তেওঁ অৱদান, তেওঁৰ আদৰ্শ চিনামৰা মহাবিদ্যালয়ত পুনৰ প্ৰাণ পাই উঠিছে। মহাবিদ্যালয়ৰ কৰ্তৃপক্ষ আৰু তেওঁৰ পুত্ৰ অমৰ আৰু দিব্যজ্যোতিক অতুল শৰ্মাৰ স্মৃতিত বঁটা প্ৰদান কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। অতুল শৰ্মাৰ আদৰ্শ মহাবিদ্যালয়ত চিৰস্মৰণীয় হওক এই আশা কৰিছোঁ। সমবেত সুধিবৃন্দ, মহাবিদ্যালয়ৰ শিক্ষক গোটে এই অভাজনৰ প্ৰতিমূৰ্তি মহাবিদ্যালয়ৰ প্ৰাংগণত আজি স্থাপন কৰিলে। মোৰ জীৱন্ত কালত এই অভাজনৰ প্ৰতিমূৰ্তি স্থাপন হোৱাটো ইচ্ছা কৰা নাছিলোঁ। সেইখিনি কথা বিতংভাৱে উল্লেখ কৰি শিক্ষক গোটলৈ এখন চিঠি দিছিলোঁ। মই ভাবোঁ আপোনালোকে সেই বিষয়ে অৱগত। মুঠৰ ওপৰত এই অভাজনে অহংকাৰৰ বশৱৰ্তী হৈ প্ৰতিমূৰ্তি অনুষ্ঠানত উপস্থিত থকা নাছিলোঁ। মোৰ আৰু পৰিয়ালৰ অনিচ্ছা সত্ত্বেও শিক্ষক গোটে এনে কাম কৰাৰ মোৰ হিয়া ভৰা কৃতজ্ঞতা জনাইছোঁ শিক্ষক গোটক। যিসকলে মোৰ শুভাকাংক্ষী সেইসকলকো আন্তৰিক ধন্যবাদ জনাইছোঁ। মোৰ হৈ মোৰ এগৰাকী অন্তৰংগ বন্ধু ডাক্তৰ মাখন বৰদলৈয়ে প্ৰতিমূৰ্তি উন্মোচন কৰিলে। তেওঁক কৃতজ্ঞতা জনোৱাৰ মোৰ ভাষা নাই। প্ৰসংগক্ৰমে তেখেতৰ পিতৃ হেমকান্ত বৰদলৈ মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰু, মোৰ পিতৃস্বৰূপ। এই কথাটো মই ক'বলৈ পাই ভাল পাওঁ। ছাৰক মৃত্যুৰ কেইদিনমানৰ আগত গৈছিলোঁ। ছাৰে তেতিয়া মোক কৈছিল, আনন্দ তোৰ তেতিয়া হেৰি লেণ্ডফুল আছিল 1997 চনৰ কথা,
ফোন নাম্বারটা দি থাকি যাচ্ছ মো বোলো স্যার কেলে এই গাটো বেয়া হলে তোলে ফোন করি মাখন বরদলে আছে মই রাতি খবর নাপালো পাঁচদিনা পালোগৈ স্যারক খৰি দি শেষ করলে সেই কথাটা মনত পড়লে আজিও হেৰি হয় আৰু সেই শ্রদ্ধা জনাবর কারণে সেই প্রতিমূর্তি থাকে কলেজলে আহিলে নমস্কার এটা জনাও সেইজনে মোক কৈছিল মোর কেবাজনো পুত্রর লগতে তোকো মোর পুত্র হিসাবে ধরছ গতি আজি প্রতিমূর্তিটো উন্মোচন করা মানে মোর এজন সহোদর ভায়ে করলে মই অতিকে সুখী হয়েছো। মহাবিদ্যালয় প্রবেশ পথ প্রবেশ করিয়ে উত্তর পূর্বাঞ্চলের শিক্ষার বাটকটিয়া ভারতবর্ষের এগারী নমস্যক শিক্ষাবিদ কৃষ্ণকান্ত সন্দিকৈ প্রতিছবি এডমিনিষ্ট্রেটিভ বিল্ডিং প্রবেশ দ্বারত সেইখানে মনে করেছিল সেই সময় ভাল ধরনে কৃষ্ণকান্ত সন্দিকৈ প্রতিমূর্তি আছে অধ্যক্ষর কথামুখ সন্মুখত মূল চিরপূজ্য শিক্ষাগুরু দুলভচন্দ্র মহন্তর প্রতিমূর্তি এই সভাগরের কাষতে মূল পিতৃস্বরূপ শিক্ষাগুরু হেমকান্ত বরদলৈ আবক্ষ মূর্তি এই তিনিজন মহান ব্যক্তির মাজত এই অভাজনের প্রতিমূর্তিয়ে বাৰু শোভা পাইছেনে সেই প্রশ্নটো মোৰ মনলৈ অহরহ আহি আছে। আমি মহাপুরুষীয় মার্গর লোক রাইজর একান্ত সেবক রূপে নিজকে রাইজর দাস বলে ভাব আজ্ঞাপর ভকতি আজ্ঞা নহলে কাহার শকতি আপনার আজ্ঞা অনুসরি এই অভাজনের মূর্তিভাগ মহাবিদ্যালয়ত স্থাপিত হল যিকি নহোক মহাবিদ্যালয়ত স্থাপন করা বহু উদ্যোক্তা এই পৃথিবীর পর চিরবিদায় ললে আমি জিয়াই থাকা সকলে মহাবিদ্যালয়ের অধ্যক্ষর নেতৃত্বত শিক্ষক কর্মচারীর সক্রিয় সহযোগত মহাবিদ্যালয়খন অধিক জ্যোতিষ্মান করিব লাগিব। মূল প্রতিমূর্তির কথা বাদ দিছো আমি সততে মনত রখা উচিত মহাবিদ্যালয়খনের অনাগত দিনত সর্বদিশতে দোপত দোপতে উন্নতি করিলেহে পণ্ডিত প্রবর কৃষ্ণকান্ত সন্দিকৈ হেমকান্ত বরদলৈ স্যার দুলভ মহন্ত স্যারক প্রকৃত পক্ষে সম্মান জানা হব। মহাবিদ্যালয় স্থাপন করা নির্জীব মূর্তি কেভাগ কলেজখন উন্নতি করিলেহে অনাগত দিনত সজীব হয়ে থাকিব। সরকারি শিক্ষা ব্যবস্থাটোর শ্মশান যাত্রা হওয়ার বাবে সাম্প্রতিক কালত শিক্ষক কালত শিক্ষক সমাজও সরকারের লগতে সমান দায়ী এই কোনোবাই বেয়া পায় মই নিজে শিক্ষক হয়েও এই কবলে বাধ্য সরকারের গাতেও প্রত্যেকটো দোষ নাই নিজে এখন নিজে এজন শিক্ষক আছিল বেঞ্চার স্কুল পাতিছিল 71 চনত মরিয়নি কলেজত প্রথমে যোগদান করে এবছরমান 100 টাকা খাটিছিল সেয়া প্রদীপ বরুয়া আছে প্রদীপ বরুয়ায় সময়তে ফুল টাইমার আছিল কারণে বোধপুর 250 সেই কথাটো কৈছো কিন্তু রাজ্যপতা শিক্ষা অনুষ্ঠান বন্ধ হয়ে যাওয়া দেখি আমি মর্মাহত হয়েছো নিজে আজীবন শিক্ষক হয়ে আজি শিক্ষক সমাজক সমালোচনা করে জীবনের বিয়লিবিলাক অন্তদ্বন্দ্বত ভুগিছো এটা কথা স্বীকার করো মই কোনোদিনে হতাশ হওয়া নাই মোৰ দৃঢ় বিশ্বাস অনাগত দিনত আমার সরকারি শিক্ষা ব্যবস্থায় প্রত্যাহ্বান নেওচি অধিক শক্তিশালী রূপত অগ্রসর হব অসমের বিভিন্ন ঠাইত রাইজে সরকারি শিক্ষা ব্যবস্থা শক্তিশালী করিবৰ বাবে
আজি ওলাই আহিছে ই এটা শুভ লক্ষণ। বাতৰি কাগজত পাইছোঁ বহুতত প্ৰতিবাদ হৈছে বন্ধ কৰি দিব, কালিলৈ আমাৰ জুনিয়ৰ কলেজখন ইয়াৰ পৰা নিবলৈ কৈছে, অথচ ভালভাৱে এখন চলি আছে। এই কথাটো কেলৈ চৰকাৰৰ এই এটা মানে হেৰি ব্যৱস্থাটো কিয় হৈছে? আমাৰ মহাবিদ্যালয়টো কেইজনমান শিক্ষকৰ বাদে ৰাধাকৃষ্ণৰ আগতে উল্লেখ কৰা উক্তিটো ৰন্ধে ৰন্ধে উপলব্ধি কৰি ছাত্ৰ ছাত্ৰীসকলৰ সমস্যা বুজিবলৈ তেওঁলোকে যত্ন কৰিছে। এই মহাবিদ্যালয়ৰ বহু প্ৰাক্তন ছাত্ৰ ছাত্ৰী শিক্ষকসকলৰ অনুপ্ৰেৰণাতে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি চৰকাৰী বেচৰকাৰী সেৱাত নিয়োজিত হৈছে। আমাৰ কলেজৰ ভালেকেইজন শিক্ষকে মানে নিজে পইচা পাতি দিওঁ, বিয়ে ভাল ধৰণেৰে যদি মেজৰ লৈ ফাৰ্ষ্ট ক্লাছ লৈ গৈছে তেওঁলোকক দিয়ে। মোৰ বক্তব্য চমু কৰিব বিচাৰিছোঁ, আজি শিক্ষক দিৱসটো মোৰ বাবে স্মৰণীয় দিন। আজিৰ দিনটোৰ স্মৃতি মোৰ হৃদয়ত মৃত্যু পৰ্যন্ত সংস্থিত হৈ থাকিব। আজি এই পবিত্ৰ দিনত মোৰ এজন সহকৰ্মী যাৰ সৈতে একেলগে মৰিয়নি কলেজত 30 বছৰ শিক্ষকতা কৰিছিলোঁ, সেইজন কৃতি শিক্ষক শিল্পী সাহিত্যিক ডক্টৰ প্ৰদীপ বৰুৱা মহাবিদ্যালয়ে ৰাজ্যিক বঁটা প্ৰদান কৰিছে। বঁটা প্ৰাপক ডক্টৰ বৰুৱাক আন্তৰিক অভিনন্দন জনাইছোঁ, তেওঁৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। অন্য এগৰাকী বঁটা প্ৰাপক শ্ৰীযুত অসিত দেৱ শইকীয়া এগৰাকী বিশিষ্ট শিক্ষাবিদ, তেখেতৰ বলিষ্ঠ নেতৃত্বতে তিতাবৰৰ প্ৰাগজ্যোতিকা বিদ্যালয়খন অসমৰ ভিতৰতে এখন আদৰ্শ বিদ্যালয়ত পৰিণত হৈছে। তেখেতৰ প্ৰতি অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে প্ৰাগজ্যোতিকাৰ অধিক উন্নতি কৰক এই কামনা কৰিছোঁ। ডাক্তৰ মাখন বৰদলৈ মোৰ অন্তৰংগ বন্ধু, নিজৰ অমূল্য সময় খৰচ কৰি মোক মোৰ হৈ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ বাবে অতি আন্তৰিক কৃতজ্ঞতা জনালোঁ। প্ৰতিমূৰ্তি স্থাপন কৰি মোৰ প্ৰতি সন্মান জনোৱাৰ বাবে শিক্ষক গোটৰ প্ৰতিজন সদস্যক ধন্যবাদ জ্ঞাপন কৰিছোঁ। শেষত সভাত সমবেত হোৱা গুণী জ্ঞানীসমূহ ব্যক্তিৰ প্ৰতি পুনৰ শ্ৰদ্ধা নিবেদন কৰিলোঁ। আজিৰ শিক্ষক দিৱসত ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰতি শুভেচ্ছা জ্ঞাপন কৰি আমাৰ বক্তব্য ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ। প্ৰতিষ্ঠাপক অধ্যক্ষ ছাৰলৈ কৃতজ্ঞতা থাকিল। এতিয়া আছে, মই কৈছিলোঁ 1:30 বজাৰ ভিতৰত শেষ কৰিম, গতিকে এতিয়া আজিৰ অন্যতম মুখ্য কাৰ্যসূচী অতুল শৰ্মা স্মাৰক বঁটা প্ৰদান অনুষ্ঠান আৰু গুৰুমহীয়ান আনন্দ কেওট স্মাৰক তৃতীয় বাৰ্ষিক স্মাৰক বঁটা প্ৰদান অনুষ্ঠান। গতিকে ইয়াতো প্ৰায় 10 মিনিট ল'ব, বিশিষ্ট অতিথি বীণাপাণী দেৱীৰ বক্তব্যৰ পাছত 10 মিনিট দিয়া হৈছে। 10 মিনিটৰ পৰা কমাই আনি পেলাই মই 7 মিনিট কৰিলোঁ। তাৰপিছত বঁটা প্ৰাপক ডক্টৰ প্ৰদীপ বৰুৱা ছাৰৰ 7 মিনিট বক্তব্য আছে, বঁটা প্ৰাপক অচ্যুতদ্বীপ শইকীয়া ছাৰৰ বক্তব্য 7 মিনিট আছে। এনেকৈ কৰি আমি আৰু 2 বজাৰ ভিতৰত শেষ কৰিম বুলি অনুৰোধ কৰি সকলোকে মই অনুৰোধ জনাইছোঁ। এতিয়া আছে আজিৰ প্ৰথম বঁটা 2022 বৰ্ষৰ শিক্ষক সমাজকৰ্মী অতুল শৰ্মা স্মাৰক বঁটা প্ৰাপক বঁটাৰ বাবে মনোনীত মৰিয়নি মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন অধ্যাপক আমাৰ শিক্ষাগুৰু ডক্টৰ প্ৰদীপ বৰুৱা ছাৰক মই এই বঁটাৰ বাবে অগ্ৰসৰ হ'বলৈ অনুৰোধ জনাইছোঁ। আৰু লগতে আমাৰ
বিশ্বমুখী যুগভাৰতীৰ তৰফৰ পৰা যুগুতোৱা এই কাৰ্যসূচীত ডক্টৰ দীপেন নাথক আগবঢ়াবলৈ অনুৰোধ জনাইছো। সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি বেছি পাতনি নেমেলো। সন্মানীয় সভাপতি মহোদয় আৰু মঞ্চত উপৱিষ্ট সন্মানীয় ব্যক্তিসকল, ইতিমধ্যে উদ্দেশ্য ব্যাখ্যা আৰু বিভিন্ন প্ৰসংগত অৱতাৰণা হৈছে যে যুগবাৰ্তাৰ তৰফৰ পৰা আমি পূৰ্বতে এজন আৰু বৰ্তমান সময়ৰ পৰা এই বছৰৰ পৰা আমি দুজন কৃতি শিক্ষকক বঁটা প্ৰদান কৰাৰ দিশে আগবাঢ়িছোঁ আৰু সেইবাবে 2022 বৰ্ষৰ কৃতি শিক্ষক সমাজকৰ্মী অতুল শৰ্মা স্মাৰক বঁটাৰ বাবে মনোনীত ডক্টৰ প্ৰদীপ কুমাৰ বৰুৱা ছাৰ আমাৰ আমন্ত্ৰণ ক্ৰমে তেখেতে বঁটা গ্ৰহণ কৰিবৰ বাবে আহিছে। বিষয়টোৰ লগত সংগতি ৰাখি অতুল শৰ্মা ছাৰৰ সম্পৰ্কে আৰু ডক্টৰ প্ৰদীপ বৰুৱা ছাৰৰ সম্পৰ্কে বহুখিনি ক'ব লগা আছিল, কিন্তু সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি সেইখিনি কোৱা নাই। ইতিমধ্যে দুয়োজনৰ বিষয়ে আপোনালোকে বহুখিনি কথাই জানে, আকৌ কিছু দীঘলকৈ পাতনি মেলি মই আমনি দিব বিচৰা নাই। তেখেতসকল যি দুজন ব্যক্তি আছে তেখেতসকল নিজেই অনুষ্ঠান সদৃশ, গতিকে আমি শ্ৰদ্ধাৰ প্ৰদীপ কুমাৰ বৰুৱা ছাৰক মঞ্চৰ সন্মুখলৈ আগবাঢ়ি আহিবৰ বাবে অনুৰোধ জনাইছোঁ আৰু তেখেতক তেখেতৰ বাবে আমি গামোচা চেলেং ছাতি মহাবিদ্যালয়ৰ বেগ গ্ৰন্থৰ টোপোলা স্মাৰক আৰু সম্বৰ্ধনা পত্ৰৰ ব্যৱস্থা কৰিছোঁ। মই প্ৰথমে সম্বৰ্ধনা পত্ৰখন পাঠ কৰিবৰ বাবে ডক্টৰ বৰ্ণালী বৰঠাকুৰ বাইদেউক অনুৰোধ জনাইছোঁ। এই ক্ষেত্ৰত অতুল শৰ্মা ছাৰৰ পৰিয়ালবৰ্গ আছে, পৰিয়ালবৰ্গকো মই সহযোগ কৰিবলৈ আমাৰ ইয়ালৈ আহিবলৈ অনুৰোধ জনাইছোঁ। আজিৰ এই পবিত্ৰ দিনত এই জ্ঞানগৰ্ভ অনুষ্ঠানৰ সন্মানীয় সভাপতি মহোদয়কে প্ৰবক্ষ কৰি মঞ্চত উপৱিষ্ট মোৰ সন্মানীয় ব্যক্তিসকল আৰু মঞ্চৰ সন্মুখত থকা সুধী সমাজ, জীৱন বাটৰ আৰম্ভণিৰে পৰা আনুষ্ঠানিক অনানুষ্ঠানিকভাৱে বিভিন্ন দিশত শিক্ষা লাভ কৰি অহা মোৰ অগ্ৰজ শিক্ষাগুৰুসকললৈ আজিৰ এই পবিত্ৰ ক্ষণত শ্ৰদ্ধা জনাই মই ডক্টৰ প্ৰদীপ কুমাৰ বৰুৱাদেৱলৈ আগবঢ়োৱা সম্বৰ্ধনা পত্ৰ ভাঙি পাঠ কৰি দিবলৈ ওলাইছোঁ। চিনামৰা মহাবিদ্যালয় প্ৰকাশনৰ বাৰ্তালোচনী বিশ্বমুখী যুগবাৰ্তাৰ শিক্ষক সমাজকৰ্মী অতুল শৰ্মা ছাৰক শৰ্মা স্মাৰক বঁটা পাপক ডক্টৰ প্ৰদীপ কুমাৰ বৰুৱাদেৱলৈ সম্বৰ্ধনা পত্ৰ। শ্ৰদ্ধাভাজনে সাদৰ সম্ভাষণ গ্ৰহণ কৰিব। পবিত্ৰ শিক্ষক দিৱসৰ শুভক্ষণত সমবেত সমাজক সাক্ষী কৰি আমাৰ মহাবিদ্যালয় প্ৰকাশনৰ বাৰ্তালোচনী বিশ্বমুখী যুগমাত্ৰাৰ শিক্ষক সমাজকৰ্মী অতুল শৰ্মা বাৰ্ষিক স্মাৰক বঁটা আপোনাক অৰ্পণ কৰিবলৈ পাই অতিশয় সুখী হৈছোঁ। শিক্ষক সমাজকৰ্মী অতুল শৰ্মা আছিল দক্ষিণ যোৰহাটৰ অন্তৰ্গত কৰঙা ব্ৰাহ্মণ গাঁৱৰ বাসিন্দা। তেখেত আছিল দক্ষিণ যোৰহাটৰ এগৰাকী বিশিষ্ট সমাজকৰ্মী, চিনামৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক। চিনামৰা মহাবিদ্যালয় প্ৰতিষ্ঠাৰ ক্ষেত্ৰত তেখেতৰ এক তাৎপৰ্যপূৰ্ণ ভূমিকা আছে। এনে এজন মহান শিক্ষক তথা সমাজকৰ্মী পিতৃৰ স্মৃতি ৰক্ষাৰ্থে তেখেতৰ সুযোগ্য পুত্ৰদ্বয় চিনামৰা জাতীয় বিদ্যালয়ৰ অধ্যক্ষ শ্ৰীযুত অমৰজ্যোতি শৰ্মা আৰু শ্ৰীযুত দিব্যজ্যোতি শৰ্মাই এই বৰ্ষৰ পৰা চিনামৰা মহাবিদ্যালয়ৰ বাৰ্তালোচনী বিশ্বমুখী যুগবাৰ্তাৰ জৰিয়তে এই বঁটা প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। লগতে ভৱিষ্যতেও আমাৰ বাৰ্তালোচনী বিশ্বমুখী যুগবাৰ্তাৰ জৰিয়তে আগবঢ়াবলৈ প্ৰতিশ্ৰুতিবদ্ধ। আমাৰ প্ৰকাশনে এই বঁটাৰ বাবে আপোনাক মনোনীত কৰাৰ উদ্দেশ্য হ'ল জিলিকা বৰ ভোগদৈৰ পাৰ, এই নদীৰ পাৰত অৱস্থিত মৰিয়নী মহাবিদ্যালয়। এই মহাবিদ্যালয়ত সুদীৰ্ঘকাল অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি বহু ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ নিজ নিজ ক্ষেত্ৰখনত বিদ্যায়তনিকভাৱে সুনিৰ্মল ৰূপত প্ৰতিষ্ঠা কৰাত আপোনাৰ অৱদান অনস্বীকাৰ্য। দ্বিতীয়তে আপোনাৰ ভালে সংখ্যক বস্তুনিষ্ঠ গৱেষণা পত্ৰ আৰু গ্ৰন্থ বৰ্তমানে প্ৰকাশ পাইছে। তৃতীয়তে অসমীয়া সাহিত্য নাট গীত আৰু কবিতা
বস্তুনিষ্ঠভাবে রাজ্যিক আর জাতীয় প্রেক্ষাপটত প্রতিষ্ঠা করে উত্তর পুরুষের দুর্লভ তথা অম্লান সামগ্রী চিরদিনের প্রজ্বলিত করার অহরহ প্রচেষ্টা অব্যাহত রখা অন্যতম নীরব সাহিত্যিকগী হয়েছে আপনি। হাজার জোলাকির জিলমিল মিলনের থলি হয়েছে সিনামরা মহাবিদ্যালয়। এই মহাবিদ্যালয় সাহিত্য চর্চা আর সাংস্কৃতিক প্রেক্ষাপটর উর্বর থলি হিসাবে গড় দিয়ার আপনার এক বিশেষ অবদান আছে। শেষত নিজের জন্মস্থানত প্রতিষ্ঠিত ডাক্তর নবীন বৰগোহাঁই মহাবিদ্যালয়ের অধ্যক্ষের আসন অলঙ্কৃত করে মহাবিদ্যালয় গড় দিয়ার ক্ষেত্রে আপনার বরঙনি লেখত লোবলগিয়া। সেয়ে আজির শিক্ষক দিবসের শুভ মুহূর্তত আপনার দরে এগারী সফল শিক্ষকক এই স্মারক বটা প্রদান করবলে পাই আমি ধন্য মানিছো। আপনার সুস্বাস্থ্য আর সুদীর্ঘ জীবন পরিক্রমাত ঈশ্বরে সহায় করক। সেই আশায় বিনীত দাতা পরিয়ালের হয় শ্রী অমরজ্যোতি শর্মা, শ্রী দিব্যজ্যোতি শর্মা করঙা যোরহাট, ডক্টর দীপেন নাথ মুখ্য সম্পাদক বিশ্বমুখী যুবমার্তা সিনামরা মহাবিদ্যালয়, ডক্টর অঞ্জন শইকীয়া অধ্যক্ষ ব্যবস্থাপক বিশ্বমুখী যুবমার্তা সিনামরা মহাবিদ্যালয়ের প্রকাশন 5 সেপ্টেম্বর 2022 সোমবার কাব্যক্ষেত্র সিনামরা মহাবিদ্যালয় যোরহাট 8 অসম। এই সম্বর্ধনা পত্রভাগি মানে আজির আমার প্রতিষ্ঠাপক অধ্যক্ষ মদুরের প্রতিমূর্তি উন্মোচক ডক্টর মাখন বৰদলৈ স্যারক, ডক্টর প্রদীপ কুমার বৰুৱা স্যারক অর্পণ করবল অনুরোধ জানাই। ইতিমধ্যে সম্বর্ধনা পত্র পাঠ হয়েছে, এই পত্রভাগি প্রদান করব আমার সম্মানীয় শ্রদ্ধার মাখন বৰদলৈদেৱে। তার আগতে তেখেতৰ বাবে প্রস্তুত করে রাখা গামোচা, চেলেং, স্মারক আদি প্রদান করবর বাবে মই অনুরোধ জানাইছো। শ্রদ্ধার ডক্টর প্রদীপ বৰুৱা স্যারক সম্বর্ধনা জ্ঞাপন করা হয়েছে। যুববার্তার হয়ে ব্যবস্থাপক ডক্টর রঞ্জন শইকীয়াদেৱে চাটিন, মেডেল, সম্বর্ধনা পত্র ইত্যাদি যাবতীয় কাম অতি নিখুঁতভাবে তেখেতে করে আমাক সহায় করে দিছে। যুববার্তার হয়ে তেখেতলৈ আমি ধন্যবাদ জ্ঞাপন করছো। তেখেতর সহযোগিতার অবিহনে আমার এইখানে সম্ভব হয়তো নহলহেতেন। এই হল আপনার কারণে বৌদ্ধিক বেগ ফ্রম সিনেমা কলেজ প্রকাশন। লগতে দাতা পরিয়ালের হয়ে তেখেতর পুত্র আর পুত্রবধূ দুইগী আছে, তেখেতসকলেও সম্বর্ধনা কার্যসূচীত অংশ লৈছে। তেখেতসকলের পরিয়ালের আর্থিক সহযোগিতায় আমাক এই বটা দিয়াত যথেষ্টখিনি সহায় করেছে। আমি অতুল শর্মা স্যারের প্রতি জানাইছো, তেখেত যতে আছে আমার প্রতি আশীর্বাদ বরষিব, তেখেতসকলের পরিয়ালের প্রতি আশীর্বাদ বরষিব, প্রদীপ বৰুৱা স্যারের প্রতিও আশীর্বাদ বরষিব, আর লগতে তেখেতসকলের পরিয়ালের ফলপা এভাগ গামোচার তেখেতক আদরণি জানাব, শ্রদ্ধা নিবেদন করব। এয়া শর্মা স্যারের পুত্রবধূ বধুয়ে তেখেতক এখন গামোচার সম্বর্ধনা জ্ঞাপন করেছে। ইতিমধ্যে অমৰ শর্মাদেৱে ঘোষণা করে গেছে মহাবিদ্যালয়ের বিভিন্ন কাম কাজত তেখেতসকলে সহযোগিতা দিব, আর এই সহযোগিতার বাবে আমি তেখেতসকলের পরিয়ালে ধন্যবাদ জ্ঞাপন করছো। আর বটা গ্রহণ করে আমার কৃতার্থ করা ডক্টর প্রদীপ বৰুৱা স্যারকও আমার ফলের কৃতজ্ঞতা জ্ঞাপন করছো।
আজিৰ অন্যতম আকৰ্ষণ গুৰুমহীয়ান আনন্দ কেওট স্মাৰক বঁটা প্ৰাপক আমাৰ অতিকে শ্ৰদ্ধাৰ মোৰ দাদাস্বৰূপ অশ্বুদ্ধ শইকীয়া ছাৰক মই নিৰ্দিষ্ট আসনলৈ অগ্ৰসৰ হ'বলৈ অনুৰোধ জনাইছোঁ আৰু লগতে আমাৰ অধ্যাপক দীপেন নাথে তেখেতক সহায় কৰিবলৈ অনুৰোধ জনালোঁ। আহক ছাৰ, প্ৰায় 2018 চনৰ পৰা আমি প্ৰদান কৰি আহিছোঁ গুৰুমহীয়ান আনন্দ কেওট বঁটা। এই বঁটা আমালৈ আগবঢ়াই শিৱসাগৰ কোঁৱৰপুৰৰ ৰাজীৱ লোচন বৰুৱা আৰু অঞ্জুমণি বৰুৱাৰ পৰিয়ালে, আনন্দ কেওটৰ পুত্ৰ আৰু পুত্ৰবধূ। আৰু আজি এই বৰ্ষত আমি প্ৰাগজ্যোতিকা বুলি ক'লে বেলেগকৈ কোৱাৰ প্ৰয়োজন নাই, আৰু অসমত প্ৰাগজ্যোতিকা বিখ্যাত। আৰু এই প্ৰাগজ্যোতিকাক বিখ্যাত কৰা সঞ্চালক অচ্যুতদেৱ শইকীয়াদেৱ আমাৰ আমন্ত্ৰণ গ্ৰহণ কৰি তেখেতো আমাৰ মাজত আহি উপস্থিত হৈছেহি, আমাক তেখেতে অনুগৃহীত কৰিছে। আৰু তেখেতৰ বাবেও আমি গামোচা, চেলেং, মহাবিদ্যালয়ৰ বেগ, গ্ৰন্থ, টোপোলা, স্মাৰক, সম্বৰ্ধনা পত্ৰ যুগুতাইছোঁ। আৰু এই সম্বৰ্ধনা পত্ৰ পাঠ কৰিব শিক্ষাতত্ত্ব বিভাগৰ অধ্যাপিকা বৰ্ণালী ভূঞাই। আৰু সম্বৰ্ধনা পত্ৰৰ পাছতে গামোচা, চেলেং, ছাতিন, মহাবিদ্যালয়ৰ বেগ, গ্ৰন্থ, টোপোলা, স্মাৰক তেখেতক অৰ্পণ কৰিব আমাৰ মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সন্মানীয় সভাপতি ডক্টৰ বীণাপাণী দেৱী বাইদেৱে। নমস্কাৰ, আজি শিক্ষক দিৱসৰ এই পবিত্ৰ ক্ষণত সকলো শিক্ষাগুৰুলৈ প্ৰণিপাত জনাই মই সম্বৰ্ধনা পত্ৰখন পাঠ কৰিবলৈ আগবাঢ়িছোঁ। চিনামৰা মহাবিদ্যালয় প্ৰকাশনৰ বাৰ্তালোচনী বিশ্বমুখী যুগবাৰ্তাৰ গুৰুমহীয়ান আনন্দ কেওট স্মাৰক ৰাজ্যিক বঁটা প্ৰাপক শ্ৰীযুত অচ্যুতদেৱ শইকীয়াদেৱলৈ সম্বৰ্ধনা পত্ৰ। শ্ৰদ্ধাভাজন এখু সাদৰ সম্ভাষণ গ্ৰহণ কৰিব। পবিত্ৰ শিক্ষক দিৱসৰ শুভক্ষণত সমবেত সুধী সমাজক সাক্ষী কৰি আমাৰ মহাবিদ্যালয় প্ৰকাশনৰ বাৰ্তালোচনী বিশ্বমুখী যুগবাৰ্তাৰ উদ্যোগত গুৰুমহীয়ান আনন্দ কেওট স্মাৰক ৰাজ্যিক বঁটা আপোনাক অৰ্পণ কৰিবলৈ পাই অতিশয় সুখী হৈছোঁ। গুৰুমহীয়ান আনন্দ কেওট আছিল শিৱসাগৰ জিলাৰ অন্তৰ্গত কোঁৱৰপুৰ পানীতোলা গাঁৱৰ নিবাসী। তেখেত আছিল কোঁৱৰপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ, প্ৰবীণ নাট্যকৰ্মী, সাংস্কৃতিক ক্ষেত্ৰখনৰ প্ৰদীপ্ত ভাস্কৰ আৰু নিষ্ঠাবান সমাজকৰ্মী। এনে এজন মহান পিতৃৰ স্মৃতি ৰক্ষাৰ্থে তেখেতৰ সুযোগ্য পুত্ৰ, সমাজকৰ্মী আৰু সংস্কৃতিবান ব্যক্তি শ্ৰীযুত ৰাজীৱ লোচন বৰুৱা আৰু পুত্ৰবধূ শিক্ষয়িত্ৰী শ্ৰীযুতা অঞ্জুমণি বৰুৱাই 2019 বৰ্ষৰ পৰা এই বঁটা চিনামৰা মহাবিদ্যালয়ৰ বাৰ্তালোচনী বিশ্বমুখী যুগবাৰ্তাৰ উদ্যোগত প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে। আৰু ভৱিষ্যতেও আমাৰ বাৰ্তালোচনী বিশ্বমুখী যুগবাৰ্তাৰ উদ্যোগত আগবঢ়াবলৈ প্ৰতিশ্ৰুতিবদ্ধ। আমাৰ প্ৰকাশনে এই বঁটাৰ বাবে আপোনাক মনোনীত কৰাৰ উদ্দেশ্য হ'ল তিতাপুৰস্থ নন্দনাথ মহাবিদ্যালয়ত ইতিহাসৰ অধ্যাপক হিচাপে সফলতাৰে কাৰ্যনিৰ্বাহ কৰি বিভাগটোক জ্যোতিষ্মান কৰাত আপোনাৰ এক বিশেষ অৰিহণা আছে। প্ৰাগজ্যোতিকা অসম কিংবা উত্তৰ পূব ভাৰতৰ এক চিনাকী শিক্ষানুষ্ঠান। গাঁৱত থাকিও বেলি পোহৰ পাবি, গাঁৱত থাকিও বিশ্বজগত চাবি, এই মহান উদ্দেশ্য আগত ৰাখি আপোনাৰ সফল নেতৃত্বত প্ৰতিষ্ঠা হৈছিল এই শিক্ষানুষ্ঠান। এই শিক্ষানুষ্ঠানটি অনন্য ৰূপত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আপোনাৰ এক ঐতিহাসিক অৱদান আছে। যোগফল জীৱনৰ এখনা, অসমীয়া সাহিত্য জগতত এক নতুন সংযোজন, এই গ্ৰন্থখনৰ মাজেৰে আপুনি আপোনাৰ জীৱনৰ এখনাৰ প্ৰতিশ্ৰুতি বস্তুনিষ্ঠভাৱে আলোকপাত কৰি নতুন প্ৰজন্মৰ বাবে এক বাৰ্তা দিবলৈ যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে। আপুনি প্ৰকৃতাৰ্থন মাতৃৰ মানুহ, নিজৰ শিপা সুদৃঢ়ভাৱে ধৰি ৰাখি শিক্ষকতাৰ মাজেৰে নিজকে পূৰ্ণ মানুহ হিচাপে প্ৰতিষ্ঠা আৰু সমাজলৈ এক বাৰ্তা প্ৰেৰণ কৰাত সফল হৈছে। সেয়েহে আজিৰ শিক্ষক দিৱসৰ শুভ মুহূৰ্তত আপোনাৰ দৰে এগৰাকী সফল শিক্ষকক এই স্মাৰক বঁটা প্ৰদান কৰিবলৈ পাই আমি ধন্য মানিছোঁ। আপোনালৈ আন্তৰিক শ্ৰদ্ধা জনাই অনাগত দিনত সমাজ জীৱনত এক নতুন প্ৰতিশ্ৰুতিৰে নতুন সন্ধানৰ বাট বুলিব আমি আশাবাদী। বিনীত দাতা পৰিয়ালৰ হৈ শ্ৰীযুত ৰাজীৱ লোচন বৰুৱা, শ্ৰীযুতা অঞ্জুমণি বৰুৱা, শিৱসাগৰ, অসম। ডক্টৰ দীপেন নাথ, মুখ্য সম্পাদক, বিশ্বমুখী যুগবাৰ্তা চিনামৰা মহাবিদ্যালয়। ডক্টৰ অঞ্জন শইকীয়া, অধ্যক্ষ, ব্যৱস্থাপক, বিশ্বমুখী যুগবাৰ্তা চিনামৰা মহাবিদ্যালয় প্ৰকাশন, 5 ছেপ্টেম্বৰ 2022, সোমবাৰ। কাব্যক্ষেত্ৰ চিনামৰা মহাবিদ্যালয়, যোৰহাট, অসম।
আমি শ্রদ্ধার বীণাপাণি বাইদেউক আগবাঢ়ি আহিবৰ বাবে অনুরোধ জানাইছো। আর ৰুণু বৰা বাইদেউয়ে তথা দীপ্তি দত্ত বাইদেউয়ে তেখেতক সহায় কৰি দিব। আমার মহাবিদ্যালয়ের অধ্যক্ষ মহোদয়কে অকনমান আগবাড়ি এই ফটো তোলাত সহায় করে দিবলে ভবিষ্যতের চিনস্বরূপে সুবিধা হব। তেখেতকো আমি অকমান সহযোগিতা দিবর বাবে অনুরোধ জানাইছো। স্মারতি আমার মহাবিদ্যালয়ের অধ্যক্ষ মহোদয়ে তেখেতক অর্পণ করবর বাবে অনুরোধ জানাইছো। সঞ্চালকক স্মারক প্রদান করেছে আর এখন মহাবিদ্যালয় পরিচালনা সমিতির সভানেত্রী মহোদয় সঞ্চালক ডাঙরিয়াক এখন সম্বর্ধনা পত্র আগবাই দিয়ার আলোকচিত্র আমার স্মৃতিস্বরূপে রয়ে যাব। ইয়ার পিছর কার্যসূচী চলাই যাবর বাবে মই সন্মানীয় সভাপতি মহোদয়ক অনুরোধ জানাইছো। প্রদান করা হল, ইয়ার পিছত বেশি কার্যসূচী নাই। ইয়ার পিছত আছে বীণাপাণি আমার বাইদেউ বক্তব্য, বাইদেউ অতি চমুকৈ শুভেচ্ছামূলক বক্তব্য আগবঢ়াব। তারপরে আমার বঁটা প্রাপক স্যার ডক্টর প্রদীপ বৰা স্যারক অনুরোধ জানাম। তারপরে অন্য এগারী বঁটা প্রাপক অচ্যুতদ্বীপ শইকীয়া স্যারক অনুরোধ জানাম। অতি চমুকৈ শুভেচ্ছামূলক বক্তব্য আমার আপ্যায়ন করবলে, কারণ আমি দুটালে 15 মিনিট আছে, 2টা বজার ভিতর শেষ করম। ইয়ার পিছতে আমার মহাবিদ্যালয়ের বার্তালোচনী যুগবার্তা সমূহীয়ভাবে উন্মোচন হবে আর তারপরে সভাপতি মন্তব্য ইতিমধ্যে দিয়ে আসো শলাগ জ্ঞাপন তরুণ শইকীয়া। ইয়ার পিছতে সকলকে অনুরোধ জানাইছো যে আমি প্রীতিভোজের এক আয়োজন করেছো আর এই প্রীতিভোজত অংশগ্রহণ করে আমাকে কৃতার্থ করব বলে। মঞ্চত চমু বক্তব্য আগবঢ়ার আগতে সেইজনা মহান শিক্ষাবিদলৈ মোর আন্তরিক শ্রদ্ধা জ্ঞাপন করছো। লগতে আজির আমার এই সভাত উপস্থিত থাকা মঞ্চত থাকা আদর্শ শিক্ষক সকল, মোর সম্মুখত থাকা মহাবিদ্যালয়ের শিক্ষক শিক্ষয়িত্রী সকল সকলকে মোর আন্তরিক শুভেচ্ছা জানাইছো। আমার সুশিক্ষা প্রদানের ফলত আকো সময়ে সময়ে সুন্দরক আদর্শ শিক্ষকর জন্ম হোক ইয়াকে কামনা করছো। পরম শ্রদ্ধেয় আজি সভার সভাপতি তথা এই মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর অঞ্জন শইকীয়াদেব, মঞ্চত উপবিষ্ট মোর পরম শ্রদ্ধার শিক্ষাগুরু, যদিও বা মোর প্রত্যক্ষভাবে শিক্ষাগুরু নহয়, মই শিক্ষাগুরু বলে গণ্য করো, লগতে মোর দাদা স্বরূপও আজি প্রতিমূর্তি যার নামত আজি প্রতিমূর্তি থিয় করা হল সেই পরম শ্রদ্ধার আনন্দ শইকীয়াদেব, মঞ্চত আসন গ্রহণ করে থাকা বৰদলৈ ডাঙরিয়া, তেখেতক আগতেও লগ পাইছো, শ্রদ্ধেয় বৰদলৈ ডাঙরিয়া, আর অতি মরমর অচ্যুতদ্বীপ, বহুদিনের মূর্ত অচ্যুতক লগ পাইছো, ভাল লাগিছে। আর সম্বর্ধনা পত্রখন দিবলৈ পাই মই কৈছো যে মই আজি মোৰ কাৰণে সৌভাগ্যৰ দিন। মাননীয় শিক্ষকবৃন্দ, মরমর ছাত্র ছাত্রী সকল, কথা বেছি নকওঁ, সময় তেনেই কম আর কবলগীয়াও মোৰ বিশেষ নাই, কিন্তু দুটামান কথা মোৰ মনত খেলা আছে। এটা কথা যে এই মহাবিদ্যালয়খনত মই জড়িত পরিচালনা সমিতির সভাপতি হিসাবেই নহয়, তার আগৰ পৰা মই জড়িত হৈ আছিলোঁ বিভিন্ন কামত, মই আহিছিলোঁ তেতিয়া এজন বিদ্বান পুরুষ মই লগ পাইছিলোঁ, যিজন পুরুষের ছাত্র ছাত্রী মহাবিদ্যালয়ের সকলে
কাম কৰিছিল আৰু তেখেতে কেৱল কথা নকৈছিল তেখেতে কথা কমেই কৈছিল কাম কৰিছিল আদৰ্শ দেখুৱাইছিল যিজনে সকলোকে মৰম কৰিছিল ডাঙৰ সৰু সকলোৱে মৰম চেনেহ পাইছিল যিজনে যিজন কৰ্মনিপুণ এই বয়সতো যিগৰাকীয়ে কৰ্ম কৰিবলৈ ভয় নকৰে যিজন বহু মানুহৰ সু পৰামৰ্শদাতা সেইগৰাকী ব্যক্তি আনন্দ শইকীয়া দেৱ চমুকৈ এক শুভেচ্ছামূলক বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাম তাৰ আগতে অচ্যুতদেৱ শইকীয়া ছাৰ এজন জ্ঞানগভা নতুন টেকন'লজিৰ নতুন ব্যক্তি আজি এদিন তেখেতক আকৌ এই নতুন টেকন'লজিৰ নতুন শিক্ষানীতি নতুন নতুন যিটো চিন্তাৰ যিটো তেখেতে অন্বেষণ ঘটাইছে সেইখন স্কুলত সেই বক্তব্য প্ৰদান কৰিবলৈ তেখেতক এদিন বিশেষভাৱে মাতিম কিন্তু আজি ছাৰৰ সৈতে মই বিনম্ৰ অনুৰোধ 5 মিনিটতকৈও যেন বেছি নকৰে সেইটোহে মোৰ অনুৰোধ থাকিল তাৰমানে 2 বজাৰ পিছত আৰু এটা প্ৰগ্ৰেম এটা আছে গতিকে মই সেইটো অনুৰোধ ৰাখি মই প্ৰদীপ বৰুৱা ছাৰক বক্তব্য প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এই বস্তুবোৰ মানে ইমানকৈ কৰিম যে সভাপতি প্ৰমুখ্যেই মঞ্চত বহা সকললৈ মোৰ নমস্কাৰ থাকিল আৰু আজিৰ সভাৰ সৌন্দৰ্য অডিয়েঞ্চ বা জনতালৈ বা জনসাধাৰণলৈ মোৰ আন্তৰিক সেৱা জনালোঁ ঢেকীয়াজুলি MV স্কুলত মই জইন মানে যোগদান দিছিলোঁ মেট্ৰিকুলেট হিচাপে তেতিয়া 61 চনত পাইছিলোঁ 55 টকা স্কেল 5 টকা DNS এলাউন্স 55 টকা আৰু অতুল শৰ্মাই পাইছিল 90 টকা আগৰ মোতকৈ ছিনিয়ৰ গতিকে মই ছিনিয়ৰ হ'লেও মোতকৈ 2-4 বছৰ ডাঙৰ হয়তো 2-4 বছৰ নহয় 2-3 বছৰ মানে হ'ব পাৰে কিন্তু হ'লেও আমি তুমিতামাকে মাতিছিলোঁ আৰু খুব সৰল নিৰ্জু মানুহ আছিল অতুল শৰ্মা মই ভাবিছোঁ ঢেকীয়াজুলি মই আমাৰ বস্তু আনন্দ শইকীয়াইও নাজানে মই কাকো কোৱা নাই কথাটো কৰোঁ মই মিটিঙতে ক'ম মোৰ সেই অতুল শৰ্মা মোৰ সহকৰ্মী আছিল এসময়ত 3 বছৰ ধৰি মই তাৰপিছত ইণ্টাৰমিডিয়েট হৈ পেলাই মই হেৰিলৈ গ'লোঁগৈ ঢেকীয়াজুলি হাইস্কুললৈ গ'লোঁগৈ তেতিয়া অতুল শৰ্মা MV স্কুলতে থাকিলে তাৰপৰা কেতিয়া আহিল জানো ক'ত ক'ব নোৱাৰোঁ তেতিয়া অঁ প্ৰথম কথাটো হ'ল চমু কৰিবলৈ পোৱা কথাটোতে মোৰ কথা এটা মনত পৰিছে নহয় চমু কৰিবলৈ পোৱা কথাটোতে মনত পৰিছে যে মানুহৰ এপিকটেটাছ নামৰ এজন দাৰ্শনিকে কৈছিলে মানুহে শুনাৰ প্ৰতি বেছি আগ্ৰহ হ'ব লাগে কাৰণ ভগৱানে ক'বলৈ 1 মুখ দিছে শুনিবলৈ 2 কাণ দিছে আৰু হয়ো কথাটো মই ৰিজাই চালোঁ যে আমাৰ গুৰুজনাই কৈছিলে শ্ৰৱণ কীৰ্তন শ্ৰৱণৰ পিছতহে কীৰ্তন গতিকে শ্ৰৱণক ভাবি চাওক কেতিয়াৰ কথা এইটো গতিকে মই এইটো সহমত কৰিলোঁ আৰু এটা কথা মই মোৰ ছাত্ৰই আজি সভাপতি অঞ্জন শইকীয়াক মই ক'লোঁ 10:30 মাতিছিলে মোক 11 বজাত মই গৈ পালেগৈ হ'লনে বোলে নাই ছাৰ 10:30-11 বজাৰ ভিতৰত আগ্ৰহ কাৰণ তেতিয়া মোৰ এটা কথা মনত আছে ক্ৰনফেজ নামৰ এটা ইংৰাজী শব্দ আছে অভিধানত হয়তো সোমাইছে এইটো ফৰাচী শব্দ ক্ৰন মানে সময় ফেজ মানে হৈছে ঘাতক যি সময়ৰ মতে নাহে সেই ব্যক্তিজন ক্ৰনফেজ মই ক্ৰনফেজ হ'বলৈ বিচৰা নাছিলোঁ কাৰণে অধ্যক্ষ অঞ্জন শইকীয়াক মই জনাইছিলোঁ যে মোৰ অকণমান দেৰি হ'ব পাৰে চাবা গতিকে সেই এটা কথা আৰু আজি শিক্ষক দিৱস মহান শিক্ষক সৰ্বপল্লী ৰাধাকৃষ্ণন দেৱলৈ শ্ৰদ্ধা জনালোঁ আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে এষাৰ কথা ক'ব খোজোঁ এদিন বিবেকানন্দই ছাত্ৰ ছাত্ৰীয়ে দলক পালে লগ ক'লে ল'ৰা ছোৱালী হওক পঢ়া শুনা কেনে চলিছে ল'ৰা ছোৱালীহঁতে ক'লে মহাশয় ভালেই চলিছে কিন্তু পঢ়োঁ আৰু পাহৰোঁ পঢ়োঁ পাহৰোঁ অঁ বিবেকানন্দই ক'লে পঢ়িবা পাহৰিবা পাহৰিবলৈকে পঢ়িবা কিন্তু পঢ়িবলৈ নেপাহৰিবা এইটো কম কথা কোৱা নাই গতিকে এতিয়া আমাৰ যদি ছাত্ৰ ছাত্ৰীকো মই এষাৰ কথাই ক'ব পাৰোঁ শিক্ষক দিৱসত
পঢ়িবা, পঢ়িবলৈ নাপাহৰিবা, পঢ়িবা পাহৰিবা, পঢ়িবা পাহৰিবা, পাহৰিবলৈকে পঢ়িবা কিন্তু পঢ়িবলৈ নাপাহৰিবা। গতিকে আজি এটা সুন্দৰ অনুষ্ঠান মই নিমন্ত্ৰণ কৰাৰ বাবে মই চিনামৰা মহাবিদ্যালয়ৰ যুগবাৰ্তালৈ এটা যুগবাৰ্তা দিব খুজিছোঁ। তেওঁলোকে যিটো যুগবাৰ্তা বিশ্বমুখী যুগবাৰ্তাৰ পতাকাৰ তলত থিয় হৈছে, এই পতাকা সমৃদ্ধি, প্ৰগতি, আত্মবিশ্বাস, আত্মপৰিচয়ৰ প্ৰতীক আৰু কিছু পৰিমাণে আত্ম অহংকাৰৰ প্ৰতীক। গতিকে তেওঁলোকে এই নিৰাপত্তা আৰু সংযমৰ প্ৰতীক এই পতাকাখন যাতে তেখেতসকলে ধৰি ৰাখে, বিশ্বমুখী জয়যাত্ৰা তেখেতসকলৰ হ'ব নিশ্চয়। ইয়াকে শুভকামনা যাচি মই বক্তব্য সামৰণি মাৰিছোঁ। কৃতজ্ঞতা থাকিল। মৰিয়ণী মহাবিদ্যালয়ত যেতিয়া অধ্যয়নৰত হৈ আছিলোঁ, প্ৰতিপৰিয়াল ছাৰৰ অসমীয়া ক্লাছটোৰ পৰা উঠি যাবলৈ মন নগৈছিল। তেতিয়া আৱিষ্কাৰ কৰিছিলোঁ মৰিয়ণী মহাবিদ্যালয়ত আব্দুল মালিক কোন। মৰিয়ণী মহাবিদ্যালয়ৰ এগৰাকী আব্দুল মালিক আছিল প্ৰতিপৰিয়াল ছাৰৰ। ইমান ধুনীয়া ৰসাল বক্তব্য আগবঢ়াই ছাৰক আজি এই বঁটা প্ৰদান কৰিবলৈ পাই আমি নথৈ কৃতাৰ্থ মানিছোঁ। ইয়াৰ পাছতে আমাৰ শ্ৰদ্ধাৰ অন্য এগৰাকী বঁটা পাবক সুদীপ দত্ত শইকীয়া ছাৰক মই তেখেতৰ শুভেচ্ছামূলক বক্তব্য আগবঢ়ালৈ অনুৰোধ জনালোঁ। এগৰাকী অনুষ্ঠিত আজিৰ এই সভাৰ সন্মানীয় সভাপতি মহোদয়, এই মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাতা কৃতি শিক্ষক, ইতিহাসবিদ, সুচিন্তক, দূৰদৰ্শী চিন্তানায়ক মাননীয় শ্ৰীযুত আনন্দ শইকীয়াদেৱ, মোৰ অতি শ্ৰদ্ধাৰ জ্যেষ্ঠ ভাতৃপ্ৰতিম প্ৰদীপ বৰুৱা দাদা, মই যিখন মহাবিদ্যালয়ত অধ্যয়ন কৰিছিলোঁ, মই যেতিয়া দ্বাদশ শ্ৰেণীত আছিলোঁ তেতিয়া বি এ শ্ৰেণীত থকা আমাৰ অতি মৰমৰ তথা শ্ৰদ্ধাৰ বাইদেউ বীণাপাণী বাইদেউ মাজে মাজে বহুত দিনৰ মূৰত লগ পাওঁ। আজি আকৌ লগ পালোঁ এই সভাৰ, এই মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি। এইখন মহাবিদ্যালয়ৰ লগত ওতঃপ্ৰোতভাৱে জড়িত গোলাঘাটৰ বিশিষ্ট চিকিৎসক ডাক্তৰ মাখন বৰদলৈ ডাঙৰীয়া, সুধীবৃন্দ প্ৰেক্ষাগৃহত উপস্থিত, এই মহাবিদ্যালয়ৰ গুণী জ্ঞানী শিক্ষক শিক্ষয়িত্ৰীসকল, আমাৰ আদৰৰ তথা চেনেহৰ ছাত্ৰ ছাত্ৰীসকল, জৰিয়তে মই সেই মহান শিক্ষকগৰাকী যিসকল এগৰাকী মহিয়সী পুৰুষেই নাছিল, এগৰাকী মহান শিক্ষকেই নাছিল, একাধাৰে আছিল তেওঁ এজন বিশ্ববিশ্ৰুত দাৰ্শনিক, কূটনীতিজ্ঞ, ভাৰতবৰ্ষৰ দৰে নব্য স্বাধীনতাপ্ৰাপ্ত দেশখনৰ ৰাষ্ট্ৰপতি, প্ৰথমতে উপৰাষ্ট্ৰপতি আৰু ৰাষ্ট্ৰপতিৰ দৰে গুৰু দায়িত্ব পালন কৰি বিপদকালত ভাৰতবৰ্ষক নেতৃত্ব দিয়া সৰ্বভক্তৰ সৰ্বাবলী ৰাধাকৃষ্ণনক আমি আমাৰ অন্তৰৰ নিভৃত কোণৰ পৰা প্ৰণিপাত জনাইছোঁ। তাৰপিছত এই অভিযান আমি নিজকে যোগ্য বুলি নভবাৰ পিছতো এই মহাবিদ্যালয়ৰ চিন্তন আৰু কৰ্ষণৰ বা চৰ্চনৰ মাধ্যম বিশ্বমুখী যোগাবাৰ্তাই আমাক এই বৰ্ষৰ বাবে এজন গুৰুমহীয়ান শিক্ষকৰ স্মৃতিত প্ৰদান কৰা বঁটাটোৰ বাবে মনোনীত কৰাৰ বাবে আপোনালোকৰ সদিচ্ছা সন্মান জনাই আমি সন্মতি গ্ৰহণ কৰিলোঁ আৰু তাৰ বাবে কৰ্মকৰ্তাসকলক, চিনামৰা মহাবিদ্যালয়ৰ সমগ্ৰ পৰিয়ালক আমাৰ অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সংক্ষেপেৰে প্ৰকৃত মানৱ সম্পদ গঢ়িবলৈ সমৰ্থ হয়, যিহেতুকে আমাৰ শিক্ষা ব্যৱস্থাত কথন, লিখন আৰু গণনা, পঠন, লিখন আৰু গণনাৰ জৰিয়তে আমি শিক্ষা সমাপ্ত কৰিব বিচাৰিছোঁ আৰু তাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ শিক্ষা গ্ৰহণ কৰি ডিগ্ৰী আদি উপলব্ধ হৈছে। আজিৰ যুগত বিভিন্ন বিশ্ববিদ্যালয় হওক, বিদ্যালয় বা যিকোনো ধৰণৰ বৰ্ডৰ পৰীক্ষাসমূহতে হওক, কিন্তু এই লিখন, পঠন আৰু গণনাই সম্পূৰ্ণ মানৱ গঢ়াৰ ক্ষেত্ৰত যথেষ্ট বিফল হৈছে।
বর্তমান প্রচলিত শিক্ষা ব্যবস্থার কথা যদি আমি ভাবো বা আমি দৃষ্টি নিক্ষেপ করে রাখি যে বর্তমান শিক্ষা ব্যবস্থায় জীবিকার সন্ধান দিবলৈ হয়তো সক্ষম হয়েছে, কিন্তু জীবনের সন্ধান দিবলৈ বারুকৈ উজুতি খাইছে। জীবনের সন্ধান দিয়ার ক্ষেত্রে বর্তমান শিক্ষা ব্যবস্থায় উজুতি খোৱাৰ কারণটি হল আমি কর্মক সন্মান নজনাই অকল পাঠ্যক্রমিক শিক্ষাত আবদ্ধ থাকার বাবে এই অবস্থাটি হয়েছে। সংজ্ঞা তথ্য আর ধারণার জড়িয়ে আহরণ করা জ্ঞান চিন্তন আর মননের জড়িয়ে উপলব্ধির পর্যায়ে উন্নীত হয় আর উপলব্ধি আর প্রগাঢ় আত্মদৃষ্টির জড়িয়ে সেই জ্ঞান প্রজ্ঞার স্তরলে রূপান্তরিত হয়। আমি নিজেও প্রজ্ঞার সাধক হব লাগিব, প্রজ্ঞার বাবে আমি সাধনা করব লাগিব, প্রজ্ঞা সাধনার বস্তু। আর শিক্ষার্থী সকলক আমি ভাবো তেনে ধরনের সাধনার বাবে যদি আমি উদ্বুদ্ধ করব পারো প্রত্যেকগী শিক্ষার্থী আজি পদার্থ বিজ্ঞানের জটিল সমস্যা এটাই হোক, গণেশ শাস্ত্রের কঠিন সূত্র এটাই হোক, রাজনীতি বিজ্ঞানের সূত্র এটাই হোক, সাহিত্যের ওয়ার্কশপ বা শেক্সপিয়ার সাহিত্যের ক্ষেত্রতে হোক, বুরঞ্জীর ক্ষেত্রতে হোক, বিজ্ঞান বা যিকোনো বিষয় কমার্সের বাণিজ্যের ক্ষেত্রতে হোক, আমি যদি শিক্ষার্থীসলক সেই পর্যায়ের জ্ঞানের জড়িয়ে আত্মচিন্তায় আগবাড়ি যাবলে উদ্বুদ্ধ করব পারো, আমি ভাবো শিক্ষক হিসাবে সেইদিনাই আমি সফল হিসাবে নিজকে গণ্য করব পারি নাকি নহক। পুনর্বার মহাবিদ্যালয় চিরামরা মহাবিদ্যালয়ের যে পরিবেশ গঠন করেছে অধ্যক্ষ ডক্টর মোর ভাতৃপ্রতিম বন্ধু ডক্টর অঞ্জন শইকীয়ার নেতৃত্ব কর্মমুখী শিক্ষার বাবে যে পরিকল্পনা প্রস্তুত করা হয়েছে সেই পরিকল্পনায় আমি ভাবো আমার শিক্ষার্থীসলক বাস্তব জগতের পরিচয় করাই দিব আর নিজের পরিচয় ঘটাতে নতুন একটা উপলব্ধি করব পার আর সেই উপলব্ধির জড়িয়ে আমি ভাবো জীবনের সফলতা লাভ করবলে সক্ষম হব। ইয়ার বাবে সিনেমা মহাবিদ্যালয়ের সমগ্র পরিয়ালটিক আমার তরফের শুভেচ্ছা জানাইছো। অনাগত দিনত সিনেমা মহাবিদ্যালয় নয় ভারতবর্ষের বিভিন্ন অঞ্চল আদর্শ হিসাবে পরিণত হোক এই দুটাকে কই পুনর্বার এই অভিযোগ এনে ধরনের সম্মান রচার বাবে আমি যদি উপযুক্ত নহই আপনার সরুটিলকে অন্তরের রিভ্যুত কোণের শুভেচ্ছা জানাই ধন্যবাদ জ্ঞাপন করে মূল বক্তব্য সামরণি মারিছো। ধন্যবাদ সুদীপ শইকীয়া স্যারলৈ শুভেচ্ছা থাকিল। তেখেতের নেতৃত্বত সেইখন যখন তিতাবর প্রাকজ্যোতিকা বিদ্যালয় সেই বিদ্যালয়খনে এক নতুন রূপত নতুন শিক্ষানীতিত অগ্রসর হোক সেই আশাৰে আৰু এতিয়া আছে সমূহীয়াকৈ বিশ্বমুখী যুগবার্তা উন্মোচন। আসলে এই উন্মোচন নহয় আমার বিতরণহে হয়। এই ক্ষেত্রে অধ্যাপক দীপেন নাথ আর তরুণ শইকীয়া কুমার অগ্রসর হবলৈ অনুরোধ জানাইছো। দীপেন কত আছে? সভাপতি মহোদয়ের অনুমতি সাপেক্ষে মোৰ দ্বারা রচিত শেহতীয়া গ্রন্থ যুগফল জীবনের এখনার দুটা কপি মই মহাবিদ্যালয়ের রাজহুৱা পুথিভঁৰালৈ গৈ ডক্টর শইকীয়ার হাততে যে ইনচার্জ অশোক দত্ত আর কোঅর্ডিনেটর আমার অধ্যাপক অমলজ্যোতি সিং আর শেওয়ালী শইকীয়ার আহিও তখেতর গ্রন্থ কেখন গ্রহণ করবলে অনুরোধ জানালো। সমূহীয়া যুগবার্তা বিশ্বমুখী যুগবার্তা উন্মোচন হয়ে গেল। 2017 চনের
প্রতি তিনি মাহে নিরবিচ্ছিন্নভাবে আমার প্রকাশিত হয়ে আছে। ইতিমধ্যে আমি 2018 চনত RNI নম্বরটা পাইছিল, এতিয়া 2022 চন, প্রায় ছবছর চলি আছে। অতি কষ্ট হয়েছে বিশেষ আর্থিকভাবে এই ক্ষেত্রে আপনার বছরেকিয়া গ্রাহক হিসেবে হলে অন্তত আমার এই পেপারখনে সুবিধা হব, আর লগতে আপনার এই পেপারখন আপনার অঞ্চলবিল প্রসার করবলে মই বিশেষভাবে অনুরোধ জানাইছো। গতি সে আশা রাখি এটা আছে সভাপতির মন্তব্য, সভাপতির মন্তব্য তেনেকে একো নিদো, ইতিমধ্যে কই আছো সিনামারা মহাবিদ্যালয়খন মোর বাবে এক সপন। সিনামারা মহাবিদ্যালয় মোর বাবে এক গবেষণার বিষয়, আর বিশ্বের যতই নেযাও লাগিলে মোর অতিকে শ্রদ্ধার বিষয়টি হয়েছে এইখন মহাবিদ্যালয়। কারণ জ্যোতিপ্রসাদ আগরওয়ালার এখার কথা আছে, গাঁত থাকিও বেলেগ পাবি, গাঁত থাকিও বিশ্ব জগৎ পাবি। মই ভারতবর্ষের পৃথিবীর যান বিশ্ব যান পৃথিবীর ব্যক্তি, যান পৃথিবীর বিভিন্ন স্থান ব্যক্তি প্রতিষ্ঠানের সংযোগ করছো এই মহাবিদ্যালয়ের যোগেদিয়ে করছো। কারণ এই মহাবিদ্যালয়খন মোর আজিও এক সপন। এই মহাবিদ্যালয়ত থাকুতে উত্তরপূর্ব পার্বত্য বিশ্ববিদ্যালয়ত গবেষণা করছিল, এই মহাবিদ্যালয়ত থাকুতে এই বছর মই দিল্লী বিশ্ববিদ্যালয় ও লক্ষ্ণৌ বিশ্ববিদ্যালয়ত ডিলিটত সিট পাইছো। গতি এই বছর সিনামারা মহাবিদ্যালয়ত নাকর প্রদর্শন হবে, আর এই নাকর প্রদর্শনত ইতিমধ্যে আমার প্রায় প্রস্তুতি সম্পূর্ণ হয়েছে। কিছু টেকনিক্যাল সমস্যা আছে, সেই টেকনিক্যাল সমস্যাখিনি আমি ওভারকাম করবলে বিচারিছো, আপনার শুভাশিস বিচারিছো, আশা রাখিছো আপনার আশীর্বাদত সিনামারা মহাবিদ্যালয়খনের অনাগত দিনত এক নতুন বার্তা লাভ করিম বলে আশা রাখি মই সভাপতির মন্তব্য ইমানতে সামৰি মাৰিছো। আর লগতে যিকেইজন ব্যক্তি আজি বঁটা পাইছে, বঁটা বাইদেউকে প্রমুখ করে যখনে আজি এই অনুষ্ঠানটি মনোগ্রহী করে তোলাত সহযোগ আগবহালে তেখেতসকলে মোৰ শ্রদ্ধা থাকিল। আর মই সভাপতির মন্তব্য ইমানতে সামৰি মাৰিছো, আর সকলকে প্রতি শলাগ ললো। ইয়ার পিছত আছে শলাগ জ্ঞাপন, শলাগ জ্ঞাপন করব অধ্যাপক তরুণ শইকীয়া। আজি মুকলি সভার সম্মানীয় সভাপতি মহোদয়, সহকর্মী তথা ছাত্র ছাত্রী সকল, আরম্ভণিতে সকলকে আজি শিক্ষক দিবসের শুভেচ্ছা জানাইছো। প্রথমে আমি আজি শলাগ জ্ঞাপন করছো সুদূর গোলাঘাটের পর আহি আমার শিক্ষক গোটর অনুরোধ রক্ষা করে প্রতিষ্ঠাপক অধ্যক্ষ মহোদয়ের পূর্ণাঙ্গ প্রতিমূর্তি উন্মোচন করা শ্রদ্ধার মাখন বরলে দেবলে আমি শলাগ যাচিছো। দ্বিতীয়তে রাতেপা আমার বৃক্ষরোপণ করে আমার সহায় করা সকল বৃক্ষরোপকলে আমার তরফের শলাগর সহায় যাচিছো। তৃতীয়তে মহান ব্যক্তি সকলের শ্রদ্ধাঞ্জলি বন্তি প্রজ্বলন করে আমার সহায় করা যুব সাংবাদিক দিব্যজ্যোতি শইকীয়ালৈ আমার তরফের শলাগ জ্ঞাপন করছো। তৃতীয়তে আমার প্রতিষ্ঠাপক অধ্যক্ষ মহোদয় যে আমার উপস্থিত থাকি সহায় করলে তেখেতলে আমার তরফের শ্রদ্ধা জ্ঞাপন করছো। চতুর্থতে আজি বিশিষ্ট অতিথি হিসাবে উপস্থিত থাকি মহাবিদ্যালয় পরিচালনা সমিতির সম্মানীয় শ্রদ্ধার ডক্টর বীণাপাণি দেবী বাইদে আমার মজার থাকি যে সহায় সহযোগিতা আগবহালে তেখেতলে আমি শলাগ জ্ঞাপন করছো। পঞ্চমতে আজি আনন্দ কেওট গুরুমহিয়ান বঁটা গ্রহণ করা বসুদেব শইকীয়া স্যার, অতুল শর্মা সোঁৱৰণী ৰাজ্যিক শিক্ষক বঁটা গ্রহণ করা শ্রদ্ধা মূল শিক্ষাগুরু শ্রদ্ধার ডক্টর প্রদীপ বৰুৱা দেৱলৈ আমার তরফের কৃতজ্ঞতা তথা শলাগ যাচিছো। শেষত আজির সভাখন পরিচালনা করে আমার সহায় করা শ্রদ্ধার অধ্যক্ষ মহোদয়ক আমার তরফের
কৃতজ্ঞতা তথা শলাগ জ্ঞাপন করছো। আজির অনুষ্ঠানত বরগীত পরিবেশন করা গুরু বন্দনা পরিবেশন করে এন এস এসর ক্যাডার সকলে গাঢ়া দি যি আমার সহায় করলে আমি তেখেত সকলে আমার তরফের কৃতজ্ঞতা জানাইছো। শেষত যি দুটা পরিয়ালে আমাক বটা দি শিবসাগরের রাজলোচন কেউট অঞ্জুমণি কেউটে তথা অতুল শর্মা সারর পরিয়ালবর্গ যি আমাক বটা দি সহায় করলে তেখেত সকলে আমি শলাগ জ্ঞাপন করছো। সদূর শেষত আমার প্রতিষ্ঠাপক অধ্যক্ষ মহোদয় পরিয়ালে সারর পূর্ণাঙ্গ মূর্তি প্রতিষ্ঠা করা শিক্ষকদক যি অনুমতি প্রদান করে সহায় করলে আজি রাজভবনে আমি সারক ধন্যবাদ আর কৃতজ্ঞতা জানাই আজি শলাগর সহায় ইমানতে সামনে মারিছি। আজি আমার পাবলিক লাইব্রেরির ইনচার্জ অসু দত্তই জানাইছে আজি রাজ্যিকভাবে বটা প্রদান করে আমি যখন আজি পুরস্কৃত করল তথা বটা প্রদান করল সেই সকল আমার রাজহুয়া পুথিভঁড়ালর আজীবন সদস্য হিসাবে তখেতে নিয়োগ মানে নিয়োজিত করেছে সেই কথা জানাবলে কেছে মানে জানালো। ধন্যবাদ। গতি এতিয়া সকলকে শ্রদ্ধা জানালো, শুভাশিষ জানালো আর শুভকামনা জানালো। অহা বছর এই দুদিনত নতুন আকৌ নতুন চিন্তার নতুন প্রত্যাশায় লগ পোৱাৰ প্রতিশ্রুতিরে সভা ভঙ্গ হল বলে ঘোষণা করল। আর এতিয়া সকলকে আমার প্রীতিভোজর দিকে অগ্রসর হবলে মই অনুরোধ জানালো। ধন্যবাদ।